So hello and a very good evening everyone. আজি আপোনাকৰ 1st of May 2024 আৰু আজি compilation video লৈ আহিছো য'ত আমি একেলগতে ডিসকাস কৰিম বহুতখিনি আনসাৰ sheets মই দেখাম আপোনালোকক সো চাওক এতিয়া প্ৰগ্ৰাম চলি আছে যোনে নাজানে আপোনালোকে মিছন APSC যোনটো আমাৰ আগৰ চেনেলটা আছিলে মই তাতে ষ্টাৰ্ট কৰিছিলো কিন্তু সেই চেনেলটো কিবা এটা কাৰণত ডিলিট কৰিব লগা হ'ল সেইকাৰণে নতুন এটা চেনেল খুলিলো আপোনালোকে আকৌ জয়েন কৰিছে ভাল লাগিছে সকলোৱে ৰেসপন্ড দি আছে আৰু সকলোৱে জয়েন কৰিছে যোনে সিৰিয়াস এসপায়াৰেন্ট হয় ইহঁতে ৰেগুলাৰলি ফলো কৰি আছে সো ভাল লাগে আপোনালোকৰ যোনখিনি আপোনালোকে বেক পাও আপোনালোকে কমেন্ট দিয়ে আপোনালোকে কিবা কথা সুধিব পাৰো হোপফুলি আপোনালোকে স্যাটিসফাই হয়ও ৰিপ্লাইটো লগত সো এনিৱেজ সেইটো কথা আছিল সো মেইন সানসাইটিক ইনিশিয়েটিভটো যদি আমাৰ চাই 20 তাৰিখৰ পৰা ষ্টাৰ্ট হৈছিল ওকে 20 মাৰ্চৰ পৰা আফটাৰ ইভেন্ট মাৰ্চত আমাৰ APSC প্ৰিলিমিনাৰী যোনটো APSC প্ৰিলিমিনাৰী হয় এই বছৰ 2000 সেইটো আমি দিছিলো আৰু তাৰ পিছত 20 তাৰিখৰ পৰা এদিন গ্যাপ আছিল তাৰ পিছত আমি ষ্টাৰ্ট কৰিছিলো আৰু এই প্ৰগ্ৰামটো যদি চাই সাউন্ডে আমাৰ এতিয়া অলমোস্ট শেষ হ'ব আৰু বেছি দিন নাই 18 মে লৈকে আছে প্ৰগ্ৰামটো সো যোনে জয়েন কৰা নাই এতিয়াও জয়েন কৰিব পাৰে কোনো কথা নাই আপুনি যদি 20 তাৰিখৰ পৰা লিখা নাই আনসাৰ আপুনি 1 মে পাও ষ্টাৰ্ট কৰিব পাৰে সো এতিয়া বহুতে মোক ধৰক আজি জয়েন কৰিছে কোনবা সো মই সেই সকলকো কৈছো কথাটো যে ওয়ান্স ইউ জয়েন যেটো কৰিলে সাপোজ নেজি জয়েন কৰিলে সাপোজ কাইলি জয়েন কৰিছে আপুনি ওকে কালি যদি 2 তাৰিখ হয় সো আপুনি GS-4 আনসাৰ খিনি লিখিলে ধৰক সো আপোনাৰ এপ্ৰোচটো এনেকৈ কৰিব পাৰে সো দিস ইজ দ্যাট ডিপেন্ডস অন ইউ আপুনি কিমান কমফৰ্টেবল হয় সাপোজ আপুনি GS-4 অলপ পঢ়ি ললে টপিকটো তেনেকৈ কাইলৈ আমাৰ ধৰক পাব্লিক সাৰ্ভিস তাৰপিছত values ওপৰত আছে and ethics in public administration এই টপিকটো ওপৰত আছে সো once you read this topic in advance তাৰপিছত আপুনি কাইলৈ ধৰক এই আনসাৰটো লিখিলে তাৰপিছত আপুনি একে GS-4 জুনিয়ৰ আফটাৰত আছিলে তোমাৰ 25ত আছিলে 25th এপ্ৰিলত উলিয়াই ললে ইয়াৰে টপিকটো উলিয়াই ললে moral thinkers and philosophers অলপ পঢ়ি ললে তাৰপিছত আপুনি যেনেকৈ GS-4 আকৌ আগৰটো উলিয়াই ল'ব টপিক তাত আপোনাৰ ইমোশনাল ইন্টেলিজেন্স টপিকটো পঢ়ি ললে সো এনেকৈ কৰি আপোনালোকে আগৰখিনিও মানে প্ৰেজেন্টটো লিখিব আৰু এট সেম টাইম যদি পাৰে একেদিনে অলপ কষ্ট কৰিব লাগিব সো একেদিনে আপুনি আকৌ দুদিন মানৰ লিখি ল'ব তেনেকৈ আপুনি যদি এদিন ধৰক তেনেকৈ GS-5 কৰে সো GS-5 ৰিলেটেড আগৰ তেনেকৈ আনসাৰ দুটামান লিখি ল'ব সো অলপমান এক্সট্ৰা এফৰ্ট দিব ধৰক কোনোবাই যদি ডেইলি লিখি আছিলে সিহঁতে দুটাকে লিখিলেও হ'ব আৰু যোনে নতুনকৈ জয়েন কৰিছে সিহঁতে ধৰক আপোনাৰ দুটা মানে চাৰিটা তেনেকৈ এক্সট্ৰা লিখিব পাৰে আপোনালোকে ছটাকে দি থাকিলেও আপোনালোকৰ হৈ যাব ঠিক আছে আৰু এইটো কথা যে আপোনালোকৰ 18 মে লৈকে প্ৰগ্ৰামটো চলিব এইটো হয় মানে ডেইলি কোৱেশ্চনছ মই যোনবিলাক গ্ৰুপত দি আছো সেইটো 18 তাৰিখলৈকে চলিব তাৰপিছত যোনে ধৰক লেটকে জয়েন কৰিছে আৰু যাৰ ধৰক আগৰখিনি পেন্ডিং আছে সেইখিনিও আপোনালোকে দি থাকিব পাৰে মোক মই ৰেগুলাৰলি চেক কৰি ফিডবেকস দি থাকিম য'ত পাৰো ঠিক আছে সো কিছুমান কপিত মই অলপ ডিটেইলছত ফিডবেক দিও লিখি পেলাই কোনোবা যদি নতুনকৈ জয়েন কৰিছে আৰু বাকিবিলাকে যোনে ধৰক এতিয়া এটা আপুনি ক'ব পাৰে এটা ধৰক পজিশন পাই গৈছে য'ত সিহঁতে ধৰক ইমানখিনি ডিটেইল ফিডবেক দিব নালাগে ভিডিও ডিসকাশনবিলাক আপোনালোকে চাব ওকে আৰু ইনফেক্ট যোনে নতুনকৈ জয়েন কৰিছে সিহঁতেও চাব আপোনালোকে ভিডিওছখিনি চাব তাত আপোনালোকে গম পাব যে ধৰক এতিয়া মই সকলোৰে বহিত ইমানখিনি বহি আহি থাকে ঠিক আছে আমাৰ এক্সপেৰিয়েন্সখিনি ধৰক লিখি থাকে সো এটলিষ্ট 15-20 মান বহি মই ডেইলি চেক কৰিব লাগে টেন এভাৰেজ আৰু কিছুমানে আগৰবিলাকো লিখি দি আছে সো ইট টেক্স টাইম ফৰ চেকিং সেইকাৰণে কেতিয়াবা 3-4 দিন তেনেকুৱা এসপ্তাহৰ গ্যাপ হৈ যায় 10 দিনৰ গ্যাপ হৈ যায় বাট মই দি থাকোঁ টাইম টু টাইম কাৰণ মই আপোনালোকে জানে মই নিজেও প্ৰিপাৰেচন কৰি আছো তাৰ উপৰি মই নিজেও পঢ়াই আছো এখন কোচিং ইনষ্টিটিউটত তেজপুৰতে সো সেইবিলাকৰ কাৰণে অকণ বিজি হৈ থাকোঁ কাৰণ সেইবিলাকতো অলপ ফোকাস কৰিব লাগে কিন্তু তাৰ উপৰিও মই এইটো এক্সট্ৰা ইনিচিয়েটিভ মোৰ নিজৰ পাৰ্চনেল ইনিচিয়েটিভ হয় মই এইটো আনিছো আপোনালোকৰ কাৰণে আৰু হোপফুলি আপোনালোকে যদি জয়েন কৰে আপোনালোকে আজিও যদি জয়েন কৰে কথাটো কৈছো আপোনালোকে আগৰ আনসাৰছবিলাকো এটা দুটা এদিন দুদিনকৈ তেনেকৈ লিখি দি থাকিব আৰু ইনফেক্ট মই আপোনালোকৰ 18 মেৰ পিছতো বহি চেক কৰি থাকিম মই কুৱেশ্যন নিদিম 18 তাৰিখৰ পিছত কিন্তু আপোনালোকে গ্ৰুপত যেতিয়া জয়েন কৰিব আমাৰ টেলিগ্ৰামত 9টা গ্ৰুপ আছে তাত আপোনালোকে যদি জয়েন কৰে যোনটো মেইন আনসাৰ ৰাইটিং গ্ৰুপ হয় তাত আপুনি ডেইলি যোনকেইটা আগৰ মানে ডেট ওয়াইজ আপুনি চাব মই বাকি ডেডিকেটেড গ্ৰুপছ হয় সো অকল কুৱেশ্যনৰ গ্ৰুপত অকল কুৱেশ্যনে পাব সো তাৰ পৰা কুৱেশ্যনছখিনি আপুনি চাই পঢ়ি তেনেকৈ লিখি মোক দি থাকিব পাৰে টাইম টু টাইম ঠিক আছে সো মই এপ্ৰোচটো যোনটো আপোনাক ষ্টাৰ্টিঙতে কৈছিলোঁ কেনেকুৱা হ'ব লাগে যেনেকৈ আপোনাৰ যোনটো টপিক আপুনি পঢ়িছে সেই টপিকটোৰ ওপৰত কি কৰিব প্ৰথমতে আপোনালোকে নিজৰ টেক্সট বুক ষ্টেণ্ডাৰ্ড টেক্সট বুকৰ পৰা পঢ়ি ল'ব তাৰপিছত অকণ গুগল কৰিব তাৰপিছত সেই কুৱেশ্যনটো যদি ধৰক আপুনি একেবাৰে বুজি পোৱা নাই তেতিয়া অকণমান ধৰক ইণ্টাৰনেট সাৰ্চ কৰিব পাৰে আপোনালোকে সো ভাল ৱেবছাইটছ আছে আপোনালোকৰ দৃষ্টি আছে ধৰক ভিজন আছে বা তেনেকুৱা ফিজিক্সৱালা আছে সো এইবিলাক বা আমাৰ বৰঠাকুৰৰ নিজৰ আছে তাৰপিছত যি কোচিং ইনষ্টিটিউট আছে আপোনাৰ অসমতো বাকি ভাল সো সকলোৰে ধৰক মেটেৰিয়েলখিনি পঢ়ি ল'ব পঢ়ি আপোনালোকে তাৰপিছত নিজৰ আনসাৰটো নিজে ঠিক আছে লিখিব চেষ্টা কৰিব
প্ৰথমতে হয়তো এদিন দুদিন আপোনাক চাই লিখিবলগীয়া হ'ব পাৰে, বাট ট্ৰাই কৰিব ইন ফিউচাৰ যাতে নিজে অলপ বনাই লিখিব পাৰে, ঠিক আছে। তাৰ লগতে ডাইৰেক্ট আনচাৰটো যদি আপোনালোকে ধৰক তেনেকৈ নবনায়, তেতিয়া কি কৰিব আপুনি, ধৰক ইকনমিক ডেভেলপমেণ্টৰ শ্বৰ্ট অলপ কিবা মডিউল আছে বা আপোনাৰ নিজৰ নোটছ বনাই থোৱা আছে বা কোনোবা টপাৰ মেটেৰিয়েল আছে কিবা কিবি আছে, সেইবিলাক পঢ়ি ল'লে তাৰপিছত আপুনি কুৱেশ্যনটো পঢ়িব যে কুৱেশ্যনটোৰ পৰা কি পইণ্টছ দিব পাৰে, সেইখিনি পইণ্টছ ভালকৈ পঢ়ি ল'লে তাৰপিছত তাৰ পৰা চাই নোটছখিনি চাই নোটছ বনাব পাৰে, ঠিক আছে। মানে আনচাৰ মেইনছ কুৱেশ্যন আপুনি লিখিছে, চ' কুৱেশ্যন আৰু আনচাৰ ফৰ্মেটত আপুনি নিজে লিখিব পাৰে যদি আপুনি বিগিনাৰ হয়। ফৰ এক্সাম্পল মই আপোনালোকক দেখাম যেতিয়া আমি ডিছকাছ কৰিম বহিখিনি, চ' সেইটো কথা আছিল, ঠিক আছে। এতিয়া চাওক মই কাইলৈ এজ ইউ নো আজি আপোনাৰ 1 তাৰিখ হয়, চ' 2 তাৰিখে কাইলৈ GS-4 আছে এই টপিক কেইটা, ঠিক আছে। তেনেকৈ আমাৰ লাহে 18 তাৰিখলৈকে মই কুৱেশ্যন দিয়া তাৰপিছত বন্ধ কৰি দিম। তাৰপিছত চাওক ইনিচিয়েটিভটো ইয়াতে শেষ নহয় বাৰু, 19 তাৰিখে নেক্সট দিনা আপোনাৰ কি হয়, ছানডে পৰিব। চ' ছানডে আপোনাৰ দুখন মই ফুল লেংথ টেষ্ট দিম না আপোনালোকক ছল্ভ কৰিবলৈ কাৰণে, আপুনি এইখিনি ছল্ভ কৰিব নিজে। আৰু মই এই টেষ্টখিনি বনাম কাৰেণ্ট পাৰ্চপেক্টিভৰ পইণ্ট অফ ভিউ পৰা, ঠিক আছে। চ' আছামত বেছি ফ'কাছ থাকিব তাত। চ' যিয়ে হওক GS-1 2 3 4 বা আপোনাৰ এখন GS-4 হয়, চ' GS-1 2 3 4 হওক লাগিলে বা এছেই হওক, যিয়ে হওক মুঠতে আপুনি গোটেইখিনি বস্তুৱেই যোনখিনি কুৱেশ্যনছ পাব ডেট উইল বি বেছড অন কণ্টেম্পৰেৰী টপিকছ, ঠিক আছে। আছাম বেছডো হ'ব পাৰে বা কাৰেণ্ট এফেয়াৰ্ছ বেছডো হ'ব পাৰে, ঠিক আছে। কাৰণ আজিকালি ট্ৰেণ্ডটো তেনেকুৱা হৈছে, আপোনালোকে দেখিছেই প্ৰশ্নৰ, চ' তেনেকুৱা টপিক থাকিব, ঠিক আছে। ইফ ইউ ৱান্ট টু জইন দিছ কোৰ্ছ, আপুনি মোক ইয়াত ইমেইল কৰিব পাৰে বা মোক হোৱাটছএপ কৰিব পাৰে, জাষ্ট ড্ৰপ এ মেছেজ ইন দিছ নম্বৰ এণ্ড মই বাকী আপোনালোকক ডিটেইলত পঠাই দিম। আৰু আপোনালোকে পে'মেণ্ট কৰিবলৈ কাৰণে যোনটো ফিজ হয়, ইয়াত কোনো ইনষ্টলমেণ্ট ছিষ্টেম নাই, এতিয়া ওৱান টাইম পে'মেণ্ট হয় গোটেই কোৰ্ছটোৰ কাৰণে। আপোনালোকে আনচাৰ্ছ লিখি দি থাকিব পাৰে। আপুনি মেটেৰিয়েলছখিনি গ্ৰুপ জইন কৰাৰ পিছত পাই যাব, বাকী মানে কাৰেণ্ট এফেয়াৰ্ছ ৰিলেটেড কিবা কিবি যোনবিলাক মই আপডেট দি থাকোঁ, ঠিক আছে। কিন্তু এটা কথা ইয়াত যদি চাই মোৰ ইফ ইউ বহুতে সুধি থাকে, ধৰক আগতে আপোনালোকে ভিডিঅ'টো যদি চাই থাকে এইটো পজ কৰি ইয়াৰ স্ক্ৰীনশ্বট এটা লৈ পেলাই পিছত এইটোকে স্কেন কৰি দিব পাৰে আপোনালোকে এডিট কৰি পেলাই, ঠিক আছে। এইখিনি আপোনালোকে কৰিব জানিব চাগে। আৰু UPI ID দিও পে'মেণ্ট কৰিব পাৰি, আপোনালোকে যি ধৰক জিপে' ইউজ কৰে, গুগল পে' ইউজ কৰে বা আপোনালোকৰ ফোনপে' এণ্ড অল যি ইউজ কৰে, ঠিক আছে, পে'টিএম ইউজ কৰে, ইউ কেন use this QR code or you can use this UPI ID, ঠিক আছে। আৰু যদি চাই আমাৰ গ্ৰুপবিলাকত 9টা গ্ৰুপ আছে, চ' তাত বেলেগ গ্ৰুপত আপোনালোকৰ যেনেকৈ GS-1 2 3 4 5ৰ গ্ৰুপ আছে, পেপাৰ 1 এছে গ্ৰুপ আছে, তাত নটিছৰ কাৰণে এটা গ্ৰুপ আছে, তাৰপিছত মেইনছ আনচাৰ ৰাইটিঙৰ এটা গ্ৰুপ থাকিব, য'ত ডেইলি কুৱেশ্যনছখিনি দি থাকোঁ মই আৰু টপিকটো লিখি দিওঁ মই আগতে এডভান্স কাইলৈ কি হ'ব। চ' তেনেকৈ আপোনালোকে পঢ়ি থাকক আৰু এই ব্লু প্ৰিণ্টখন আপোনালোকে পাই যাব, তাতে গ্ৰুপতে আছে। চ' এই ব্লু প্ৰিণ্টখন চাই আপোনালোকে নিজে এডভান্স পঢ়ি থাকিব পাৰে, ঠিক আছে। চ' আনচাৰ ৰাইটিং মই সেইকাৰণে কৈছোঁ আপোনালোকৰ 18 তাৰিখলৈকে মই কুৱেশ্যনছটো দিম গ্ৰুপত, কিন্তু আপোনালোকে ওৱান্স ইউ জইন দিছ ইনিচিয়েটিভ তেতিয়া আপোনালোকে কি কৰিব পাৰে, এই 18 তাৰিখলৈকে গোটেইখিনি আপুনি জইন কৰিলে গ্ৰুপতো পাই যাব কুৱেশ্যনছখিনি। সেই কুৱেশ্যনছখিনি চাই আপোনালোকে নিজে পঢ়ি লিখি মোক দেখাই থাকিব পাৰে, ঠিক আছে। সেইটো কথা। চ' আহক তেন্তে এখন বহীকেইটা চেক কৰোঁ। মই ইয়াতে বুজাম আপোনালোকক মই এই বহীবিলাক কিয় লৈ আহোঁ। ইয়াৰ পাৰ্পজ দুটা হয়। এটা হ'ল যে আপোনালোকে বহুতে সুধি থাকে ফিডবেকৰ কথা, কি ফিডবেক দিব লাগে। চাওক এতিয়া ইণ্ডিভিজুৱেলি সকলোৱে ধুনীয়া আনচাৰ লিখি আছে, চ' তেনেকৈ ময়ো মানে বিচাৰোঁ যে আপোনালোকে এই বস্তুটো কণ্টিনিউ কৰি থাকক উইথ ডেট ৰিডম, ঠিক আছে। চ' এতিয়া ধৰক বহুতে আনচাৰ ৰাইটিং কৰি আছে, দে আৰ ডিফাৰেণ্ট ষ্টেজেছ। এতিয়া যেনেকৈ কিছুমানে ধৰক যোৱা বছৰ মেইনছ দিছে, দে ন' দ্য ফৰ্মেট কেনেকৈ কৰিব লাগে। কিছুমান এনেকুৱাও আছে ধৰক কোনোবাই একোৱে আইডিয়া নাই মেইনছৰ আনচাৰ ৰাইটিঙৰ, ঠিক আছে। চ' তেনেকুৱাও আছে আৰু কিছুমানে ধৰক এইকেইদিন কণ্টিনিউছ লিখি আছে 20 মাৰ্চৰ পৰা, সিহঁত সকলোৱে ধৰকচোন এটা এইজটো পাবই, ইমান দিনে যেতিয়া আনচাৰ লিখিছে এটা ৰিডম আহি গৈছে। চ' সেইটো কাৰণে সকলোৰে যোনটো লেভেল অফ ৰাইটিং হয়তো ডিফাৰেণ্ট হয়। চ' এইবিলাক বহি দেখি পেলাই কাৰোবাৰ আনচাৰ ভাল দেখি বা চামথিং কিবা বেলেগ দেখি অলপ মানে তেনেকৈ অলপ নাৰ্ভাছ নহ'ব। সকলোৱে আমি কোনো এক্সপাৰ্ট নহয়। চ' এটা কথা মনত ৰাখিব, আমাৰ টাৰ্গেট যোনটো হয় 10 মাৰ্কৰ ভিতৰত এটলিষ্ট 4 পাব লাগে মেইন পৰীক্ষাত, আৰু 15 মাৰ্কৰ ভিতৰত এটলিষ্ট 5 বা 6 পাব লাগে। চ' এৰাউণ্ড প্ৰতিখন GS পেপাৰ যদি এৰাউণ্ড লাইক 100ৰ ওচৰে পাজৰে থাকে, ঠিক আছে, আৰু এছে আৰু যদি ইণ্টাৰভিউত ভাল মাৰ্কছ থাকে, চ' ডেফিনেটলি এটা ৰেংক আহি যায়, ঠিক আছে। APSC ক্ষেত্ৰত কৈ আছোঁ। এতিয়া মই আনচাৰ ৰাইটিং কেনেকৈ কৰে আপোনালোকক কৈ আছোঁ। মই চাওক মডেল আনচাৰ্ছটো নিদিওঁ, কিন্তু যোনবিলাকে ভাল আনচাৰ লিখে বা কিছুমান ৰেণ্ডম কপিজ মই তেনেকৈ লৈ আহোঁ, যোনটো যাৰ হেণ্ড ৰাইটিং লেজিবল হয়, অলপ বুজি পায়, সকলোৱে চাব পাৰে। চ' তেনেকুৱা বহীবিলাকৰ পৰা মই ডিছকাশ্যন কৰোঁ। চ' সেইকাৰণে আপুনি এই বহীবিলাকক মডেল আনচাৰ্ছ হিচাপে এই ভিডিঅ'জবিলাকক চাব, ঠিক আছে। আৰু এই ভিডিঅ'জবিলাক চাই পেলাই বুজি পেলাই আৰু যোনে আনচাৰ্ছখিনি লিখিছে সিহঁতেও বুজি পাব যে ইয়াত কি ধৰক আপোনাৰ দিব লাগে, আৰু যাৰ মই চেক কৰি দিছোঁ তেনেকৈ ফিডবেক দিয়া নাই ধৰক প্ৰপাৰলি। চ' তাত আপোনালোকে চাব পাৰে যে আপোনাৰ কি ভুল মানে কি আপোনাৰ ভুল হৈছে আৰু কি ভেলু এডিশ্যনছ কৰিব পাৰে আপোনাৰ আনচাৰত, মানে এক্সট্ৰা কি ইয়াৰ পৰা চাই লিখিব পাৰে, ঠিক আছে।
সো আহক তেন্তে ষ্টাৰ্ট কৰোঁ প্ৰথমতে চাওক GS4 এইটোত হয় 25 তাৰিখে টপিকটো আছিলে মৰেল থিংকাৰ্ছ এণ্ড ফিলচফাৰ্ছ তাৰ ওপৰত মই দুটা প্ৰশ্ন দিছিলোঁ প্ৰথম প্ৰশ্নটো হয় 10 মাৰ্কছৰ আকৌ ছেকেণ্ড প্ৰশ্নটো হয় 15 মাৰ্কছৰ 250 ৱৰ্ডছৰ অ'কে সো ফাৰ্ষ্ট কুৱেশ্যনটো চাওঁ আমি ইয়াত কৈছে ডিছকাছ মহাত্মা গান্ধীজ কনচেপ্ট অফ 7 চিনছ মহাত্মা গান্ধীৰ যোনটো কনচেপ্ট হয় অফ 7 চিনছ সেইটো ডিছকাছ কৰিব কৈছে সো ইন্ট্ৰডাকশ্যনটো কেনেকৈ দিছে চাওঁ আহক The concept of 7 sins is one of the greatest contribution of Mahatma Gandhi to ethical philosophy হয়নে so ethical philosophy ক্ষেত্ৰত মহাত্মা গান্ধীৰ যোনটো কনসেপ্ট হয় of the 7 sins এটো কি হয় it's considered as one of the greatest in the world হয়নে why because how he has termed them as deadly এই 7 sins কেটা কি হয় these are deadly vice which destroys us as well as মানে individual levelত destroy হয় আমি লগতে কি হয় societal levelত আমি destroy হওঁ এতিয়া এই 7 সিনছটো তাৰপিছত ডিসকাস কৰিব কৈছো সো ইয়াত আপুনি তেনেকৈ লিংকিং কৰিছে তেখেতে লিংক কৰিছে যে 7 সিনছ আৰ আইডেন্টিফাইড যোনটো আইডেন্টিফাই কৰিছে মহাত্মা গান্ধীয়ে দ্যাট আৰ গিভেন বিলো সো প্ৰথম সিনটো কি হয় প্ৰথম পাপটো কি হয় wealth without work ঠিক আছে এটো নামতে বুজি পায় সো যেতিয়া আপুনি wealth কিবা ধন মানে একিউমুলেট কৰে without working hard that is considered as a sin এতিয়া হেতু মডাৰ্ন ডেট হৈ থাকে ইন মডাৰ্ন ডে পিপল are after easy money বিচাৰি কি হয় easy money বিচাৰি থাকে যেনেকৈ আপুনি দেখিছে বেগিং এণ্ড অল হেবিলাকৰ ক্ষেত্ৰত আপুনি কিছুমান ভিডিঅ' চাইছো আমি ভাইৰেল ভিডিঅ'জ বিলাক হয় য'ত কিছুমান জেনুইন কেছ থাকে কিন্তু আজিকালি কি হয় ইজি মানি মানে উলিয়াবলৈ কাৰণে মানুহে বহুত বেলেগ বেলেগ মানে ধৰক টেকনিক ইউজ কৰে ঠিক আছে মেনিপুলেশ্যন হওক পাৰচুৱেশ্যন টেকনিক হওক সেইবিলাক কৰে তাৰ উপৰিও যদি চাই দে ডু দিছ যেনেকৈ সিহঁতে ইভেট কৰে টেক্স সো যেনেকৈ আপুনি টেক্স যদি ইভেট কৰে সেইটো কিন্তু একিউমুলেশ্যন অফ ৱেলথ হয় উইদাউট ৱৰ্ক কাৰণ আপুনি প্ৰপাৰলি গভৰ্ণমেণ্টক যদি টেক্স দিয়া নাই তেতিয়া আপুনি যিমান ৱেলথৰ ওপৰত টেক্স লাগে সেইটো যদি দিয়া নাই ডেট মিনছ কি হৈ আছে আপুনি ইলিগেলি আৰ্ণ কৰি আছে ন চাব গ'লে তেনেকৈ ফ্ৰডলেণ্ট প্ৰেক্টিচেছ ঠিক আছে যেনেকৈ আপোনাৰ গেম্বলিং এণ্ড অল ঠিক আছে এতিয়া IPLৰ নামত বহুতে গেম্বলিং কৰে সো দিজ আৰ অল ইউ কেন গিভ দ'জ এক্সাম্পলছ এজ ৱেলথ উইদাউট ৱৰ্ক তাৰপিছত নেক্সট হ'ল প্লেজাৰ উইদাউট কনচাইন্স যদি আপুনি মানে প্লেজাৰ লৈ থাকে উইদাউট এনি কনচাইন্স আপোনাৰ যদি কনচাইন্সে কাম কৰা নাই আৰু আপুনি আৰাম পাই আছে এইটো বস্তুত ডেট উইল লিড টু এ ভাইচ ঠিক আছে এইটো এটা পাপ হয় সো ইন দ্য পাৰ্চুট অফ সেন্সুৱেলিটি আমাৰ সমাজত ঠিক আছে গ্ৰেটিফিকেশ্যন আৰু সেন্সুৱেলিটিৰ কাৰণে কি হয় উইদাউট ৰেছপনচিবিলিটি টু গড এণ্ড আদাৰ্ছ অৰ ওৱান চেল্ফ আমি কি কৰোঁ প্লেজাৰ লৈ গৈ থাকোঁ হয়নে এতিয়া যেনেকৈ আপুনি দেখিছে যে আমি ধৰক কিছুমান ভাইলেঞ্চ হয় কিছুমান ক্ষেত্ৰত কিছুমানে কি কৰে ভিডিঅ' বনায় ফটো বনায় ঠিক আছে ৰোড ৰেজ হয় কাজিয়া হয় সেইবিলাকত ভিডিঅ' বনায় ডেট ইজ প্লেজাৰ উইদাউট কনচাইন্স মানে আপুনি ভিডিঅ' বনাই আছে জাষ্ট ফৰ ইয়ৰ প্লেজাৰ আপোনাৰ কনচাইন্সে কামেই কৰা নাই চ' ৰোড ৰেজ যেতিয়া হয় এতিয়া ৰাস্তাত ধৰক দুখন গাড়ী খুন্দা মাৰিলে তাত কাজিয়া হৈ আছে আপোনালোকে ইউ শুড ট্ৰাই টু চল্ভ হয়নে বা আইদাৰ ইউ কেন কল দ্য পুলিচ এজ ৱেল আপুনি যদি চল্ভ কৰিব নোৱাৰে চ' তেনেকুৱা কাম কি কৰিব পাৰে কিন্তু কিছুমানে কি কৰে এইটোতে ইউটিউবত চেনেলত কোনোবা যদি তাত ধৰক ব্লগাৰ আছে সিহঁতে কি কৰে ইউটিউব চেনেলত সেইবিলাক ভিডিঅ'জ বনায় আৰু এইবিলাক সিহঁতে কি মানে আৰাম পায় ভাল পায় ঠিক আছে চ' ডেট গিভছ চেন্স অফ লাইক প্লেজাৰ টু দেম এণ্ড দে ট্ৰাই টু আই মিন সিহঁতে এইবিলাক কৰি থাকে সমাজত ঠিক আছে চ' কোনোবা পানীত ডুবি আছে আমি দেখোঁ ন এইবিলাক চ' বা কোনোবা ধৰক বাঘৰ জুত পৰি গৈছে হয়নে জুত কেতিয়াবা কি হয় বাঘৰ যোনটো কেজ থাকে তাৰ ভিতৰত ধৰক কেতিয়াবা মানুহে পটককৈ ভুলতে পৰি গ'ল বেবী এটা বা কিবা এটা ধৰক মানুহ এজন পৰি গ'ল মানে এইবিলাক ভিডিঅ' বনাই থাকে হয়নে চ' ৰেডাৰ দেন পেনিক এণ্ড কলিং দ্য গাৰ্ডছ এণ্ড অল সিহঁতে কি কৰে সেইবিলাক কাম কৰে চ' ডেট ইজ কল্ড প্লেজাৰ উইদাউট কনচাইন্স তাৰপিছত নলেজ উইদাউট কেৰেক্টাৰ ঠিক আছে নলেজ উইদাউট কেৰেক্টাৰ কি হয় চাওক when knowledge is used to make profit and harm others যদি আপুনি নিজৰ নলেজ ইউজ কৰিছে আজিকালিতো স্মাৰ্টনেছ বুলি কয় মানুহে যে আপুনি নিজৰ নলেজ ইউজ কৰি আছে বিকজ ইউ আৰ স্মাৰ্ট ঠিক আছে বাট আপোনাক যদি সেই নলেজটো মিছ ইউজ কৰি আছে একচুৱেলি এইটো ইউজ কৰা বুলি নহয় এইটো মিছ ইউজ কৰা বুলি কয় হয়নে চ' when the knowledge is misused to make profit and harm others that is known as knowledge without character এক্সাম্পল আপুনি দিব পাৰে যেনেকৈ ইউ আৰ এ ভেৰি গুড টেকনিচিয়ান আপুনি ধৰক ডাৰ্ক ৱেব ইউজ কৰিব জানে বা আপুনি ধৰক হেকাৰ হয় কিন্তু সেইটো আপুনি ভাল কামত যদি লগালে হয় তেতিয়া বহুত ভাল হ'লহেঁতেন কিন্তু সেই নলেজটো আমি কিহত ইউজ কৰি আছোঁ ইটছ ইউজ ফৰ ইউ কেন চে ফৰ এক্সপ্লয়টিং আদাৰ্ছ চ' ইউ মে হেভ নলেজ বাট ইউ ডোণ্ট হেভ ইয়ৰ কেৰেক্টাৰ চ' ইন ডেট কেছ আপুনি ক'ব পাৰে যে সেইটো এটা কি হয় ডেডলি চিন হয় ঠিক আছে তাৰপিছত আপুনি এক্সাম্পল দিব পাৰে যে ইউজিং ডাৰ্ক ৱেব ফৰ ড্ৰাগ ট্ৰেফিকিং বায়'পাইৰেচি অফ ৱেপনছ ঠিক আছে যোনবিলাক ইনফেক্ট ইজৰাইল ফিলিষ্টিন তেনেকৈ আমাৰ ফিলিষ্টিনৰ যিটো ৱাৰ হয় তাৰপিছত ইউক্ৰেইন ৰাছিয়া কনফ্লিক্ট হয় তাতো সেইবিলাক ডাৰ্ক ৱেব বহুত এক্সটেন্সিভলি ইউজ হৈছে ফৰ বায়'পাইৰেচি ড্ৰাগ ট্ৰেফিকিং চ' ৱেপন এণ্ড অল সেইবিলাক ঠিক আছে তাক মানে ছাপ্লাই কৰিবলৈ কাৰণে তাৰপিছত যদি চাই ফ'ৰ্থ চিনটো কি হয় বিজনেছ উইদাউট এথিক্স
যদি আপুনি ধৰক বিজনেছ কৰি আছে কিন্তু আপোনাৰ ইথিকেল বিজনেছ নহয় তেতিয়া কি হয় that is also considered as a sin by মহাত্মা গান্ধী যেনেকৈ আপুনি প্ৰাইচ গাউজিং গ্ৰীণ ৱাশ্বিং টাৰ্মটো আপোনাৰ নিউজত আহিয়ে থাকে জানে নহয় মানে এনভাইৰনমেণ্টেল প্ৰটেকশ্যনৰ নামত যদি আপুনি কি কৰে ফাণ্ডবিলাক মিছইউজ কৰে সেইটোক গ্ৰীণ ৱাশ্বিং বুলি কয় ঠিক আছে সেইকাৰণে গ্ৰীণ ৱাশ্বিং শব্দটো ইউজ কৰিছে ডেট মিনছ আপোনাৰ ধৰক এনভাইৰনমেণ্টৰ জড়িত কিবা নন প্ৰফিট অৰ্গেনাইজেশ্যন আছে আপুনি ধৰক গছ পুলি ৰুবলৈ কাৰণে ধৰক কিবা কিবি ফাণ্ডিং পাইছে নন তাত আপোনাৰ এডাল গছ পুলি ধৰক 10 টকা হয় আপুনি তাত 20 টকা দেখাই আছে হয়নে সো তেনেকৈ আপুনি বহুত পইচা মাৰি আছে সো ডেট ইজ নন এজ গ্ৰীণ ৱাশ্বিং ঠিক আছে সো এনভাইৰনমেণ্টেল বা তেনেকুৱা ৰিলেটেড মিছইউজ যেতিয়া আমি কৰোঁ ফাণ্ডৰ বা তেনেকুৱা বস্তুৰ লগত ৰিলেটেড হয় ডেট ইজ নন এজ গ্ৰীণ ৱাশ্বিং ইন চিম্পল চেন্স মানে নেক্সট হ'ল সায়েন্স উইদাউট হিউমেনিটি ঠিক আছে সো সায়েন্স উইদাউট হিউমেনিটি মানে কি হয় ফৰ ধুনীয়া এক্সাম্পল লিখিছে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ সায়েন্সটো আছে কিন্তু ইয়াত হিউমেন যোনটো এংগল থাকিব লাগে সেইটো নাই ঠিক আছে সো সায়েন্স এনেকুৱা হ'ব লাগে য'ত আপোনাৰ সায়েন্স শুড বি ফৰ হিউমেনিটি ঠিক আছে বাট আজিকালি যোনবিলাক সাইণ্টিফিক টেকনিক বা আমাৰ টেকনলজি ওলাইছে যেনেকৈ AI সেইবিলাকৰ কোনো হিউমেনিটি বোলা বস্তুটোৱে নাই সিহঁতৰ ইমোচনেল AI নহয় ঠিক আছে সো আৰ্টিফিচিয়েলি ইণ্টেলিজেঞ্চ হয় বাট দে আৰ নট ইমোচনেলি ইণ্টেলিজেণ্ট অ'কে সো সেইটো কাৰণে কি হৈছে দিছ মে লিড টু প্ৰব্লেম ইন দ্য ফিউচাৰ ৰাইট তাৰপিছত ৰিলিজন উইদাউট চেক্ৰিফাইচ এইটো এটা ভাইচ বুলি কৈছে গান্ধীজীয়ে হয়নে সো ৰিলিজন উইদাউট চেক্ৰিফাইচ দ্য পাৰ্চুট অফ ৰিলিজিয়াছ বিলিভছ উইদাউট এনি কমিটমেণ্ট টু হেল্প আদাৰ্ছ সো আপুনি যদি খালি ব্লাইণ্ডলি ৰিলিজনত বিলিভ কৰি আছে ঠিক আছে আৰু কোনো কমিটমেণ্ট কৰা নাই নিজৰ খালি স্বাৰ্থৰ কাৰণে ভগৱানৰ ওচৰত গৈ পেলাই সেইখিনি ধৰক কৰি আছে আৰু ইফ ইউ ডোণ্ট বিলিভ ইন দ্য লাইক কয় নহয় লাইক হেল্পিং আদাৰ ইজ হেল্পিং ইয়ৰ চেল্ফ হয়নে সো যেতিয়া আপুনি লোকক আনক হেল্প কৰে ঠিক আছে সো আপুনি ফৰ এক্সাম্পল আপোনাৰ ধৰক 100 টকা আছে you have two choices you can go to your religious place আপনি য'ত worship কৰে তাত যাব পাৰে or you can give it to a beggar at this point of time এটা মানুহে বহুতে কি কৰে they go to the religious place সিহঁতে খালি যেটোকে নিজে self centered হয় নিজৰ পাপ বা তেনেকুৱা যদি কিবা কৰি থৈছে সেইবিলাকক প্ৰাশ্চিত কৰিব যায় কিন্তু সিহঁতে হেতু নাযায় যে সিহঁতে যদি এই পৰজনক হেল্প কৰে বা কোনোবা এটা চাইল্ড তেনেকুৱা ৰাস্তাত গৈ আছে বা কিবা এনিমেলকে কিবা কিনি খুৱাই দিলে সেই বস্তুটো নাচায় হয়নে সো দ্যাট ইজ ৰিলিজন উইদাউট স্যাক্ৰিফাইস সো আপুনি ৰিলিজনটো ফলো কৰি আছে বাট ইউ আৰ ডুইং ইট ফিশ উইশেছ অৰ ডিজায়াৰ্স ঠিক আছে সো ইউ কি চাই ৰিলিজন বেলেগ বেলেগ ৰিলিজনৰ কি হয় আপোনালোকৰ যেনেকৈ ধৰক চেক্ৰিফাইচবিলাক হয় হয়নে সো এই চেক্ৰিফাইচবিলাক আমি কিয় কৰোঁ এতিয়া আমাৰ তাত অপশ্যন আছে যে কিছুমান ক্ষেত্ৰত আমি ধৰক সেই এনিমেলটো কিনি পেলাই আমি এৰি দিব পাৰোঁ ঠিক আছে সো তেনেকৈ প্ৰিমাইচেছত ঘূৰি থাকিব ৰিলিজিয়াছ ইনষ্টিটিউচনৰ কিন্তু কিছুমান মষ্ট অফ দ্য ক্ষেত্ৰত আমি তেনেকুৱা নকৰোঁ আমি কি কৰোঁ চেক্ৰিফাইচত বিলিভ কৰোঁ হয়নে সো সেইটো কি হয় দ্যাট ইজ নট গুড একচুৱেলি ঠিক আছে বিকজ আমি নিজৰ কথা ভাবি আছোঁ তাত সো আমি চেক্ৰিফাইচ কৰিব লাগে নিজৰ যোনবিলাক মানে আমি যেতিয়া ভগৱানৰ ওচৰত যাওঁ বা যাকে আমি পূজা কৰোঁ সেই নেদেখাজনক তেখেতক যেতিয়া আমি স্তুতি বন্দনা কৰোঁ তেতিয়া আমি এইটো কথা ভাবিব লাগে যে তেখেতেও এনেকুৱা হ'ব লাগে যে তেখেতেও হেপ্পী হ'ব লাগে সেই বস্তুটোৰ লগত হয় নাই সো আই ডোণ্ট থিংক যে গড বা ভগৱান যোনেই হওক আৰু তেখেত সেই আননোনজন তেখেতে বেলেগ এজনৰ আপুনি প্ৰাণ লৈ যদি নিজৰ সুখৰ কাৰণে সেইটো চেক্ৰিফাইচ কৰি আছে ডেট ইজ নেভাৰ একচেপ্টেড ঠিক আছে তেখেতৰ ক্ৰিয়েশ্যনটো আপুনি তেখেতক ঘূৰাই দি আছে সো তেখেতে যেনেকৈ আপোনাক ক্ৰিয়েট কৰিছে তেনেকৈ বেলেগ অৰ্গেনিজমবিলাকো ক্ৰিয়েট কৰিছে বাকী এনিমেলছবিলাকো ক্ৰিয়েট কৰিছে তেখেতে সো আপোনাৰ যদি ধৰক কথাটো কৈছোঁ আপুনি এজন ধৰক আপুনি কিনিব পাৰে আপুনি পইচা দি পেলাই সেই পাৰ্টিকুলাৰ এনিমেলটো চেক্ৰিফাইচ কৰিবলৈ কাৰণে কিন্তু সেইটো এনিমেলটো আপুনি বনোৱা নাই ন সো সেইজন কোনে বনাইছে সেই নেদেখাজনেই বনাইছে যোনে আপোনাকো বনাইছে সো ইউ ডোণ্ট হেভ এনি ৰাইট টু টেক ইটছ লাইফ বিকজ আপোনাৰ তাত পইচা আছে ডাজ নট মিন ডেট ইউ হেভ ৰাইট টু ইটছ লাইফ অ'কে সো সেইটো কথা মন কৰিব আৰু আপুনি বহুত ৱেজত হেল্পো কৰিব পাৰে ৰিলিজনত উইদাউট চেক্ৰিফাইচ তাৰপিছত এইটো এটা সেইকাৰণে চিন বুলি কৈছিলে মহাত্মা গান্ধী তাৰ উপৰি যদি চাই পলিটিক্স উইদাউট প্ৰিন্সিপল য'ত আপোনাৰ পলিটিক্স হয় কিন্তু তাত কি কোনো পলিটিকেল প্ৰিন্সিপলে ফ'ল' নহয় সো সেইটো কি হয় ইট ইজ অলছ' কনচিডাৰ্ড এজ এ ভাইচ ঠিক আছে এইটো এটা পাপ হয় যেনেকৈ পলিটিকেল পাৱাৰ যদি আপুনি পাইছে উইদাউট বিং ইথিকেলি ৰেছপনচিবল আপুনি যদি ইথিকেলি ৰেছপনচিবল নহয় আৰু আপুনি কি এনেই ধৰক আপুনি ধৰক আপোনাৰ কোনোবা চিনাকি আছিলে বা আপোনাৰ ফেমিলি হয় কোনোবা এটা পিনৰ পৰা আপুনি ধৰক পলিটিকেল পাৱাৰ পাই গ'ল সো আপুনি ইথিকেলি ৰেছপনচিবল নহয় আৰু আপুনি এনেই ধৰক নাম বেচিছত বা আপোনাৰ ধৰক আপোনাৰ কোনোবা ধৰক ৰিলেটিভ আছিলে বা আপোনাৰ দেউতা বা ছামথিং হু ইজ ভেৰি ফেমাছ তেখেতৰ কাৰণে তেখেতৰ নামতে ধৰক আপুনি উঠি গ'ল সো ইন ডেট কেছ আপোনাৰ কি হয় ইউ ফলোইং আৰু আপুনি ইথিকেলি ৰেছপনচিবল হ'লে বেলেগ কথা কিন্তু যদি নহয় তেতিয়া ইট উইল বি লাইক গেটিং পলিটিকেল পাৱাৰ উইদাউট বিং ইথিকেলি ৰেছপনচিবল আৰু সেইটো আৰু এটা পইণ্ট আমি দিব পাৰোঁ যে শ্বয়িং মানি এণ্ড মাছল পাৱাৰ সেইটোতো কি হয় প্ৰিন্সিপাল ফ'ল' হোৱা নাই ইয়াত ঠিক আছে ইথিকেল প্ৰিন্সিপালছ ফ'ল' হোৱা নাই ইয়াত কি হৈছে যোনটো আমি কোৱেশ্যন বুলি কওঁ ডেট ইজ ফ'ৰ্চ মাছল পাৱাৰ আৰু মানি
ঠিক আছে পাৰসুৱেশ্যনৰ কাৰণে আমি ইউজ কৰি আছো এণ্ড ডেট লিডছ টু ক্ৰিমিনেলাইজেশ্যন অফ পলিটিক্স চ' এতিয়া যদি চাই এই সাতটা প্ৰিন্সিপলছ টোটেল আপোনাৰ কি হয় দিজ আৰ অল দ্য ভাইচেছ যোনটো আমাৰ কৈছিলো যে 7 deadly sins which are identified by Mahatma Gandhi so তেনেকে conclusion to দিব পাৰে these are the 7 deadly sins given by Gandhi ji which still holds relevance in today's world ঠিক আছে so এটো first question to আসলে GS4 এটা আমি second question to চাম GS4 হেতু হল analyze roles concept of social justice in Indian context আৰু তাৰ ইম্পৰ্টেন্স কি হয় আমাৰ অসমীয়া সমাজত সো কেটামান এক্সাম্পল দি বুজাব দিছিলো ঠিক আছে এটো 15 মাৰ্কছৰ 250 ওয়াৰ্ডছৰ সো জন ৰলছৰ যোনটো কনসেপ্ট হয় পলিটিক্যাল যোনটো থিওৰি হয় টিকেটৰ ঠিক আছে which is based on social justice and political liberalism তাৰ বিষয়ে এই কোৱেশ্চনটো আছিল সো টিকেটৰ জন ৰলছৰ কি মানে আপোনাৰ এই প্ৰিন্সিপলছ কিনে আমি প্ৰথমতে ডিসকাস কৰি লওঁ যোনটো social justiceৰ যোনটো কনসেপ্ট হয়টো ডিসকাস কৰোঁ with the help of these following points প্ৰথমটো হ'ল প্ৰিন্সিপল অফ জাস্টিস যেনেকৈ ৰিজাৰ্ভেশ্যন সিস্টেম অফ ইণ্ডিয়া আমাৰ সমাজত যদি চাই ৰিজাৰ্ভেশ্যন প্ৰভাইড কৰা হৈছে কিহৰ কাৰণে টু মেইনটেইন অৰ টু প্ৰভাইড ইকুৱেল অপৰচুনিটিজ টু অল দ্য মাৰ্জিনালাইজড কমিউনিটিজ হয়নে ইন কেছ অফ এডুকেশ্যন এণ্ড এমপ্লয়মেণ্ট সেইটো এটা জন ৰলৰ প্ৰিন্সিপল আছে ফৰ ইকুৱেলিটি অফ অপৰচুনিটি ফেয়াৰ ইকুৱেলিটি অফ অপৰচুনিটি তাৰ এগেইনষ্টতে আমাৰ ৰিজাৰ্ভেশ্যন সিস্টেমটো বনোৱা হৈছে তাৰপিছত যদি জন ৰলছ আৰু সোশ্যাল জাস্টিসৰ পইণ্ট অফ ভিউ পৰা চাওঁ ভেইল অফ ইগনৰেন্সৰ কথা তেখেতে কৈছিলে যেনেকে আৰু ভেইল অফ ইগনৰেন্স এটা আমাৰ সমাজত আছিলে সেইটো কাৰণে কি হৈছিলে আপোনালোকৰ ৰাইট টু এডুকেশ্যন যোনটো এক্ট হয় ইণ্ডিয়াত আনা হৈছিলে যাতে এনেকুৱা ভেইল অফ ইগনৰেন্স নাথাকক আৰু কোনো মানে বঞ্চিত নহওক পঢ়াৰ পৰা সেইকাৰণে ৰাইট টু এডুকেশ্যন এক্টটো আনিছিলে যাৰ আণ্ডাৰত আপোনালোকৰ অল দ্য চিলড্ৰেন বিটুইন দ্য এজ অফ 6 to 14 years will get free and compulsory education ঠিক আছে নেক্সট যদি চাই ৰিডিস্ট্ৰিবিউশন অফ ৰিসোৰ্সেছৰ কথা কৈছে ফৰ এক্সাম্পল আপুনি যদি চাই জন ৰলছৰ যোনটো কনসেপ্ট অফ সোশ্যাল জাস্টিস দ্যাট টক্স এবাউট ৰিডিস্ট্ৰিবিউশন অফ ৰিসোৰ্স আৰু হেতু কাৰণে আমাৰ যদি ভাৰততো চাই এমজিএন ৰেগা নামৰ আপুনি জানে অলৰেডি মহাত্মা গান্ধী যোনটো নেশ্যনেল ৰুৰেল এমপ্লয়মেণ্ট জেনাৰেশ্যন এক্ট হয় তাৰ আণ্ডাৰতে কি হৈছিল আপোনালোকৰ 100 days অফ এমপ্লয়মেণ্ট পাৰ ইয়াৰ দিবলগীয়া আছিলে নহলে আপোনাৰ মানে কি হয় আপোনাৰ পঞ্চায়তে একচুয়ালি তেনেকৈ দিয়ে মানে এটক 100 days অফ এমপ্লয়মেণ্ট পাৰ ইয়াৰ ঠিক আছে আৰু যদি নিদিয়ে তেতিয়া বাই ক্যাশ ইনসেন্টিভ দিবলগীয়া হৈছিলে এটো কিয় কাৰণে কৰিছিলে টু ৰিডিউস দ্য পভাৰ্টি এণ্ড অলসো টু এড্ৰেছ ইনইকুৱেলিটিজ ইন দ্য সোসাইটি জন ৰলছৰ যদি নেক্সট আমি চাওঁ সোশ্যাল কোঅপাৰেশনৰ পইণ্ট অফ ভিউ পৰা তেতিয়া সেলফ হেল্প গ্ৰুপ মুভমেণ্টৰ কথা কৈছে ইণ্ডিয়াত where women come together to form small groups for economic empowerment এতিয়া আমি যেনেকে লাখপতি ডিডিএনৰ হেবিলাক কনসেপ্ট যে আনি আছো কিয় কাৰণে বিকজ অফ সোশ্যাল কোঅপাৰেশন যদি সমাজত সোশ্যাল কোঅপাৰেশন নহয় বা তেনেকুৱা আপোনাৰ সেলফ হেল্প গ্ৰুপছ বা তেনেকুৱা মুভমেণ্ট যদি নহল হয় তেতিয়া আমাৰ কি হ'লহেঁতেন বিশেষকৈ আমাৰ সমাজৰ যোনখিনি মহিলা যোনটো আমাৰ ফিমেল মানে এম্পাৱাৰমেণ্টৰ কথা কওঁ সেইটো সদায় কম হৈ থাকিলে হয় ঠিক আছে এইটো কিটো নাবাঢ়িলে হয় নেক্সট যদি চাওঁ এতিয়া হিউম্যান ৰাইটছ এণ্ড সোশ্যাল জাস্টিসৰ পইণ্ট অফ ভিউ পৰা ৰলছৰ আৰু এটা পইণ্ট সেইটো হ'ল সেইটো যোনটো হিউম্যান ৰাইটছ এণ্ড সোশ্যাল জাস্টিসৰ কথা তেখেতে কৈছিলে তাৰ কাৰণে একৰ্ডিংলি আপোনাৰ জন ৰলছৰ সেই পাৰ্টিকুলাৰ প্ৰিন্সিপলটো এপ্লাই কৰিবলৈ কাৰণে আমাৰ ইণ্ডিয়ান সোসাইটি বা ইণ্ডিয়ান লত কি আনিছিলে আপোনাৰ দ্য শিডিউল কাষ্ট এণ্ড শিডিউল ট্ৰাইবছ প্ৰিভেনশ্যন অফ এট্ৰচিটিজ এক্ট আনিছিলে which ensures social justice by addressing discrimination and also ensures equal treatment ঠিক আছে সো এই পাঁচটা পইণ্ট দিলে ধৰক আপোনাৰ ৰলছৰ থিওৰিটো বুজাবলৈ তাৰপিছত সমাজৰ কাৰণে আমাৰ অসমীয়া সমাজৰ কাৰণে কিয় এইটো ইম্পৰ্টেণ্ট হয় সেইটো আমি চাম প্ৰথমতে সো স্পেশাল ফোকাস অন গাৰ্লছ এডুকেশ্যন এণ্ড চিলড্ৰেন উইথ স্পেশাল সৰ্বশিক্ষা অভিযান চলাইছিলে এছএছএ 2024-25 যদি ৰিসেন্টলি চাই 24-25ত ৰিসেন্ট গভৰ্ণমেণ্টে এইটো ডিসাইড কৰিছে যে আপোনালোকৰ 5% of the total weightage যোনটো হয় of the total marks ঠিক আছে তাৰে 5% যোনটো weightage হয় of the total marks যোনখিনি এডিআৰই বা তেনেকুৱা চাকৰি হ'ব ঠিক আছে জব এপ্লিকেন্টছ বিলাকৰ কাৰণে সিহঁতৰ মানে সেইবিলাকক এক্সট্ৰা মানে 5% of the weightage of the marks will be given as extra points or extra marks to those who যাৰ ফ্যামিলিত কোনো গভৰ্ণমেণ্ট চাকৰিয়াল নাই ঠিক আছে এটো যদি চাই সোশ্যাল ইকুৱেলিটিৰ কাৰণে বা ইকনমিক ইকুৱেলিটিৰ কাৰণে কৰা হৈছে নেক্সট লাখপতি বাইদেউৰ কথাটো কৈছে স্কিম যোনটো আছে that will enable the self help groups to become rural business ঠিক আছে makers and big business agro business you can say owners and approximately যদি চাই এবাৰ এই স্কিমটো কাৰণে around 40 lakh women benefit হ'ব বুলি আমি তেনেকে এস্টিমেট কৰিব পাৰোঁ next we have the pre-matric scholarship for ST ঠিক আছে so pre-matric scholarship for ST যদি চাওঁ this is a state government scheme where 100% fund is provided to the is provided by the government of Assam to the students from the ST community তাৰপিছত আমাৰ তেনেকৈ আৰু এটা স্কিম দিছে যেনেকৈ অসম স্বনিৰ্ভৰ নাৰী স্কিম
ইয়াত যদি এই স্কিমটোৰ মতে চাই আপুনি কেনেকৈ ছ'চিয়েল জাষ্টিছ এনচিয়ৰ কৰিছে আমাৰ সমাজত বিকজ ইয়াৰ দ্বাৰা কি হৈছে হেণ্ডলুম ছেক্টৰ যোনবিলাক আমাৰ ইণ্ডিজিনিয়াছ উইভাৰ আছে উইমেন উইভাৰ তেখেতসকলে বিশেষকৈ আপোনাৰ মানে তাত প্ৰায়ৰিটি বেচিছত তেনেকৈ ইনচেণ্টিভ পায় ঠিক আছে তাৰপিছত গভৰ্ণমেণ্ট অফ আছামে যদি চাই আৰু ই ৰিক্সা স্কিম এটাও ষ্টাৰ্ট কৰিছিলে ফৰ ৱেলফেয়াৰ এণ্ড ডেভেলপমেণ্ট অফ দ্য ইকনমিকেলি ডিছএডভান্টেজ ইণ্ডিভিজুৱেলছ এণ্ড মাইনৰিটি কমিউনিটিজ তাৰপিছত এইবাৰ বাজেটৰ যদি পইণ্ট অফ ভিউ পৰা চাই দিলে দিছ স্কিম এটা যে সেইটো হ'ল আপোনালোকৰ মুখ্যমন্ত্ৰী স্বনিয়োজন যোজনা ঠিক আছে এইটো আণ্ডাৰত কি হৈছে আপোনালোকৰ যোনবিলাক স্মল আপোনাৰ কোম্পানীজ আৰু এণ্টাৰপ্ৰিনৰ্ছ আছে বিশেষকৈ সেইসকলক বিজনেছ কৰিবলৈ কাৰণে ঠিক আছে যদি আপোনালোকৰ জেনেৰেল গ্ৰেজুৱেট হয় তেতিয়া 2 লাখ টকা আৰু যোনবিলাক ইঞ্জিনিয়াৰিং বা তেনেকুৱা টেকনিকেল গ্ৰেজুৱেট হয় সিহঁতক 5 লাখ ৰুপিজকৈ মানে চিট কেপিটেল হিচাপে মানে ইনষ্টলমেণ্টত দিব আৰু পইচাটো এইটো এজন ইণ্ডিভিজুৱেলৰ কাৰণে বা এটা স্মল কোম্পানীজৰ কাৰণে তেনেকৈ ফিক্স কৰি ৰাখিছে ইমানখিনি টকা সিহঁতে লোন ল'ব পাৰিব ঠিক আছে তাৰপিছত যদি চাই উই হেভ অৰুণোদয় স্কিম আপুনি জানে এইটো এটা ভাল ফাইনেন্সিয়েল স্কিম হয় এটা আমব্ৰেলা স্কিম হয় যাৰ তলত আপোনালোকৰ কি হৈছে 1250 টকাকৈ প্ৰতি মাহৰ 10 তাৰিখৰ ভিতৰতে বা কেতিয়াবা 10-11 তাৰিখ হৈ যায় আৰু ডিবিটি স্কিম হয় তো ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ হয় চ' আপোনাৰ বেংক একাউণ্টত ডাইৰেক্ট এইটো পইচা সোমাই যাব চ' দিছ অলছ' এনচিয়ৰ্ছ ইকুইটেবল distribution of wealth and resource in the society as well as you can say this is a step taken by the government to ensure social and economic inclusivity in the society ঠিক আছে তাৰপিছত প্ৰজ্ঞান ভাৰতী স্কিম আছে ফৰ হায়াৰ এডুকেশ্যন প্ৰমোট কৰিবলৈ কাৰণে ঠিক আছে চ' প্ৰজ্ঞান ভাৰতী স্কিমৰ আণ্ডাৰত বহুতখিনি স্কলাৰশ্বিপ এণ্ড অল সেইবিলাক দিয়া হয় তাৰ উপৰিও মানে লিখিব পাৰে এবাউট সেয়া কথা যে হায়াৰ এডুকেশ্যন আৰু ইনক্লুচিভিটি বঢ়াবলৈ কাৰণে বা এম্পাৱাৰিং দ্য ইকনমিকেলি উইকাৰ ছেকশ্যনছ ঠিক আছে তাৰ উপৰিও স্কুটি এণ্ড অল সেইবিলাকো দিয়া হয় বাণীকান্তক যোনটো আপোনাৰ স্কুটি স্কিম আছে তাৰপিছত আপোনালোকৰ তাৰপিছত আনন্দৰাম এতিয়া আপোনালোকে জানে এইটো বৰুৱা এইটো কি হৈ গ'ল এতিয়া সেইটো আগতে কি আছিলে এৱাৰ্ড টাইপৰ আছিলে এতিয়া এটা স্কলাৰশ্বিপ হৈ গৈছে ঠিক আছে অহা বছৰ মানে এই বছৰৰ পৰা আনন্দ বৰুৱা স্কলাৰশ্বিপ পাব চ' সেই গোটেইখিনি যদি চাই দিজ আৰ অল আণ্ডাৰ প্ৰজ্ঞান ভাৰতী এটা আমব্ৰেলা স্কিম হয় চ' সেইটো দ্বাৰা আমি ক'ব পাৰোঁ যে এডুকেশ্যনৰ ক্ষেত্ৰত বা সেইবিলাক ধৰক টু প্ৰমোট ইনক্লুচিভিটি তাৰ কাৰণে আমি সেই স্কিমছবিলাক আনিছে গভৰ্ণমেণ্টে ঠিক আছে তাৰোপৰি আমাৰ সমাজত আৰু যদি চাওঁ কি লিখিব পাৰোঁ এবাউট আত্মনিৰ্ভৰ আছাম স্কিম তাত আপুনি ক'ব পাৰোঁ এই ইনিচিয়েটিভটোৰ দ্বাৰা কি হৈছে বাৰ্নিং ইউথখিনি এণ্টাৰপ্ৰিনৰিয়েল জাৰ্ণি মানে ষ্টাৰ্ট কৰিবলৈ কাৰণে ঠিক আছে সিহঁতক মনিটৰী আৰু পলিচি ছাপৰ্ট দিয়া হৈছে চ' অভাৰঅল আছামত যদি চাওঁ আমি গভৰ্ণমেণ্ট স্কিমছবিলাক তেখেতে লিখিছে ইয়াত কুৱেশ্যনটো আছিলেতো ৱাই ইটছ ইম্পৰ্টেণ্ট ফৰ আছামিজ ছ'চাইটি চ' হি ইজ substantiate his answer with the help of government schemes ঠিক আছে এনেকৈ কৰিব পাৰে কিহৰ কাৰণে আমাক দৰকাৰ হয় কাৰণ ৰলছৰ যোনটো পইণ্ট হয় ইয়াত যোনখিনি দিয়া আছে প্ৰিন্সিপালছখিনি সেইখিনি এনচিয়ৰ কৰে আপোনালোকৰ ছ'চিয়েল জাষ্টিছ আৰু ছ'চিয়েল জাষ্টিছ কেনেকৈ আমি পাওঁ অসমত সেইটো বুজাবলৈ কাৰণে তাৰ ইম্পৰ্টেঞ্চটো বুজাবলৈ কাৰণে তেখেতে স্কিমছখিনিৰ দ্বাৰা বুজাইছে মানে ঠিক আছে মই বুজি পাইছোঁ চেঞ্চটো আনচাৰটোৰ চ' finally conclusion এটা দিছে John Rawls concept of social justice is imperative for the growth of inclusive society and sustainable future in the era of Amritkal ঠিক আছে ওকে চ' নেক্সট আপোনাৰ 26 তাৰিখৰ আপোনাৰ আছিলে 25 তাৰিখৰ পিছত 26 তাৰিখ চ' 26 তাৰিখৰ এইটো আনচাৰ হয় ঠিক আছে কুৱেশ্যনছ আৰু আনচাৰ ইয়াতে আমি চাওঁ কুৱেশ্যনটো আছিলে হু আৰ চাকমাছ এণ্ড হাজংছ ৱাই আৰ দে ইন নিউজ ৰিচেণ্টলি ঠিক আছে 150 ৱৰ্ড 10 মাৰ্কছৰ কুৱেশ্যন হয় চ' কেনেকৈ ষ্টাৰ্ট কৰিছে আহক চাওঁ প্ৰথমতে চাকমাছ এণ্ড হাজংছ কোন হয় প্ৰথমতে লিখি ল'ব যে চাকমাছ এণ্ড হাজংছ ৱে অৰিজিনেলি ৰেচিডেণ্টছ অফ দ্য চিটাগং হিল ট্ৰেক্স অফ ইষ্ট পাকিস্তান নাও ইটছ বাংলাদেশ ৰাইট তাৰপিছত অকণমান এইটো বেকগ্ৰাউণ্ড দিলেতো তাৰপিছত কি কৰিব আপুনি ৱাই দে ইন নিউজ ৰিচেণ্টলি কৈছেতো চ' এতিয়া আপুনি অকণ লিংক কৰি দিব যে ৰিচেণ্টলি দেয়াৰ ৱাজ নিউজ এবাউট দ্য চাকমাছ এণ্ড হাজংছ So, Union Law Minister Kiren Rijiju had remarked that the Chakmas and Hajongs refugees in Arunachal Pradesh would be relocated to Assam on the strength of the Citizenship Amendment Act 2019. কাৰণ এতিয়া আপোনালোকে জানে অৰুণাচল প্ৰদেশত কি হয় ইনাৰ লাইন পাৰ্মিট চিষ্টেম আছে চ' সিহঁতৰ তাততো সেইবিলাক নাৰাখে ৰিফিউজি হিচাপে সিহঁতে চাই চ' অবভিয়াছলি যিদে CAA ইমপ্লিমেণ্ট হৈ গৈছে অসমৰ 6 শিডিউল এৰিয়া বাহিৰত গোটেই বাকী এৰিয়াবিলাকত সিহঁতক ছেটেল কৰাব পাৰিব বিকজ সিহঁতে এতিয়া চিটিজেনশ্বিপ পাই যাব বিকজ ইহঁতেও মাইনৰিটিজ হয় চাকমাছবিলাক বুদ্ধিষ্ট হয় হাজংবিলাক হিন্দুজ হয় চ' সেইটো হিচাপত সিহঁতে যিহেতুকে মুছলিমছ দে আৰ নট মুছলিমছ চ' সেইকাৰণে আপুনি ক'ব পাৰে সিহঁতে মাইনৰিটি আছিলে নিজৰ দেশত হয়নে বাংলাদেশত আৰু যিহেতুকে এতিয়া CAA ইমপ্লিমেণ্ট হৈ গ'ল চ' হিন্দু বাংলাদেশীৰ বাহিৰেও চাকমাছ এণ্ড হাজংছখিনিওতো অসমত পাই যাব চিটিজেনশ্বিপ চ' ডেট ৱাজ ইন নিউজ অ'কে এতিয়া ৰিজনছ বিহাইণ্ড ৱাই দে লেফ্ট বাংলাদেশ চ' প্ৰথমতে আমি চাই লওঁ কিহৰ কাৰণে চাকমাৰ হাজংখিনি বাংলাদেশ এৰিবলৈ বাধ্য হৈছিল প্ৰথম কথা হ'ল নেচাৰেল যোনটো প্ৰব্লেম হয় ডিজাষ্টাৰৰ লগত ৰিলেটেড চ' এইটো কি হৈছিলে ফ্লাড
So they fled their when their land was submerged by the Kaptai Dam project. So আপুনি যদি চিটাগং হিল ট্ৰেকৰ কথা চাই 1960s কি হৈছিলে তাতে চিটাগং হিল ট্ৰেকছতে এটা পাৰ্টিকুলাৰ হাইড্ৰ ইলেক্ট্ৰিচিটি প্ৰজেক্ট ষ্টাৰ্ট কৰিছিলে কাপ্তাই যোন হাইড্ৰ ইলেক্ট্ৰিচিটি প্ৰজেক্ট বা কাপ্তাই ডেম প্ৰজেক্ট বুলি ক'ব পাৰে আৰু একৰ্ডিংলি সিহঁতৰ এই হিল ট্ৰেক এৰিয়াবিলাক গোটেইখিনি ফ্লাড হৈ গৈছিলে তাত ঠিক আছে সেইকাৰণে সিহঁতে মুভ আউট কৰিবলগীয়া হ'ল ছেকেণ্ড পইণ্টটো যদি চাই দিছ ইজ দ্য কমন point in all the I mean all the countries বাকিবিলাক যদি চাই minorities বিলাক কিয় আহিছে পাকিস্তানটো হিন্দুজ বিলাকৰ ওপৰত prosecute কৰা হয় ঠিক আছে prosecution কৰা হয় বাংলাদেশতো কৰে ঠিক আছে সেইটো কাৰণে সিহঁতে ধৰক মুভ আউট কৰিব বিচাৰিছে so Chakmas were Buddhist and Hajongs were Hindus they faced religious persecution in Bangladesh এইটো পইণ্ট দিছে তেখেতে হয়নে ছেকেণ্ড পইণ্ট তাৰপিছত চাওক Chakmas and Hajongs are mainly living like refugees they were earlier settled in the Nefa সেইটো সময়ত যদি চাই 1960s কথা I mean 57 সেইটো সময়ৰ কথা so সেইটো সময়ত সেইটো নেফা বুলি কৈছিলে ইউনিয়ন টেৰিটৰি আছিলে পিছত অৰুণাচল প্ৰদেশ পিছতে ষ্টেটহুড পাইছে so সেইটো সময়ত সিহঁতে সেটেল হৈ গৈছিলে আৰু 2015 যদি চাই এই চাকমাৰ হাজঙৰ ওপৰত সুপ্ৰিম কোৰ্ট এটা I mean statement দিছিলে য'ত সিহঁতে ডাইৰেক্ট কৰিছিলে অৰুণাচল প্ৰদেশৰ ষ্টেটক টু গ্ৰেণ্ট দেম চিটিজেনশ্বিপ but this had not been implemented supreme court যোনটো অৰ্ডাৰ আছিলে এইটো কিন্তু নামানিলে ঠিক আছে আৰু যদি চাই CAA 2019 যেতিয়া ইমপ্লিমেন্ট হৈ গ'ল ঠিক আছে it is not applicable in Arunachal Pradesh জানে আপোনালোকে because it comes under the ILP inner line permit under এটা আহে এইকাৰণে এতিয়াতো আগতে 2015 লৈকে সুপ্ৰিম কোৰ্টৰটো সেইটো ভাৰ্ডিক্টটো নুশুনিলে সিহঁতে চিটিজেনশ্বিপ নিদিলে ষ্টেট চেন্ট্ৰেল গভৰ্ণমেণ্টে তেনেকৈ চিৰিয়াছলি বস্তু নল'লে কাৰণ এৰাউণ্ড অনলি 45,000 মান মানুহ আছে বুলি কয় তাত ঠিক আছে চ' সেইকাৰণে ইমান চিৰিয়াছলি নলয় কিন্তু আৰু যদি চাই অৰুণাচল প্ৰদেশৰ ষ্টেটে আগৰ পৰাই সিহঁতক ফৰেনাৰ্ছ বুলি ধৰে সিহঁতক ডেফিনেটলি দে উইল নেভাৰ গিভ চিটিজেনশ্বিপ ৰাইট আৰু কথাটো তেনেকৈ পেণ্ডিং হওঁতে 2019ত CAA পাছ হৈ গ'ল চ' এতিয়াতো লিগেলি ধৰক আপোনাৰ অৰুণাচল প্ৰদেশে নিদিলেও ধৰক ওচৰ পাজৰ ষ্টেটতো ক'ৰবাত না ক'ৰবাত ছেটেল কৰাবই লাগিব সিহঁতক চ' ডেট ইজ ৱাই দিছ ইজ এ নিউজ যে অৰুণাচল প্ৰদেশৰ আটাইতকৈ ক্ল'জ যোনটো টাচ হৈ আছে বৰ্ডাৰ সেইটো হ'ল আমাৰ অসমেই চ' অবভিয়াছলি দে উইল বি চেণ্ড চামৱেৰ হিয়াৰ আৰু ডেট ইজ দ্য ইছ্যু So solution to the decade-old issue. It a conclusion to any solution to the decades-old issue lies in the state, respectively respecting the rule of law and the judgments of the Supreme Court. ठीक है? Next, जो दिशा आर्टा question है अपना 15 marks हो. It will critically evaluate the demands of Bodoland, Kamatapur, and Gorkhaland. What has the government of Assam done to address these demands? ठीक है? So प्रथम टाइम চাই লওঁ কেনেকৈ এপ্ৰোচ কৰিছে ডিমাণ্ড ফৰ ছেপাৰেট ষ্টেটহুড এণ্ড ফৰ্মেশ্যন অৰ ক্ৰিয়েশ্যন অফ নিউ ষ্টেট ইজ নট এ নিউ ফেনমিনা হয়নে ইনফেক্ট যদি চাই আছাম ইনক্লুডিং আছাম নৰ্থ ইষ্টাৰ্ণ ৰিজন অফ ইণ্ডিয়া ইজ উইটনেছিং মেনি ইথনিক বেছড আইডেণ্টিটি মুভমেণ্টছ চাম অফ দেম আৰ ডিমাণ্ডছ অফ বড়োলেণ্ড কামাতাপুৰ এণ্ড দ্য গোৰ্খালেণ্ড ঠিক আছে এতিয়া এটা এটাকে তেখেতে বুজাই তেনেকৈ লিখিছে শ্বৰ্টত বড়োলেণ্ড যোনটো ইছ্যু হয় বড়োলেণ্ড ইজ এ ডিমাণ্ড ৰেজ বাই দ্য বড়ো গ্ৰুপছ ইন আছাম বড়ো গ্ৰুপছ ৱান্ট এ ছেপাৰেট extending over almost the entire north bank of the Brahmaputra. তেনেকৈ কামাতাপুৰৰ ইছ্যুটো যদি কথা কওঁ কামাতাপুৰ is a proposed state whose boundaries would not only include Bodoland and Gorkhaland but also কি হ'ব include many more districts of both Assam and North Bengal ঠিক আছে Northern Bengal আৰু যদি চাই the name derives from the Kamatapur kingdom যোনটো আমি হিষ্ট্ৰীত পঢ়িছোঁ আছাম হিষ্ট্ৰীত কামাতাপুৰ কিংডম তাৰ পৰা আহিছে নামটো কোচ ৰাজবংশী ষ্টুডেণ্ট এক্টিভিটিজ ইন আছাম আৰু যোনটো মিলিটেণ্ট উইং আছে কামাতাপুৰ লিবাৰেশ্যন অৰ্গেনাইজেশ্যন বুলি কয় ইন নৰ্থ বেংগল হেভ ৰেজ দ্য ষ্টেটহুড ডিমাণ্ডছ ফৰ কামাতাপুৰ এতিয়া গোৰ্খালেণ্ডৰ কথা অলপ লিখিছে তেনে গোৰ্খালেণ্ড মুভমেণ্ট ইজ এ কেম্পেইন টু ক্ৰিয়েট এ ছেপাৰেট ষ্টেট অফ ইণ্ডিয়া ইন দ্য গোৰ্খালেণ্ড ৰিজন অফ দ্য ৱেষ্ট বেংগল ফৰ দ্য নেপালী স্পিকিং ইণ্ডিয়ানছ অ'কে যোনখিনি আমাৰ নেপালী ভাই ভনী আছে আমাৰ ইয়াত ভাৰতত মানে সিহঁতৰ কাৰণে এখন ছেপাৰেটলি নেপালী স্পিকিং ৰিজন লাগে সিহঁতক এটা এখন ষ্টেট লাগে ঠিক আছে চ' সেইটো আছিলে গোৰ্খালেণ্ডৰ এতিয়া লিখিলে তাৰপিছত ইনিচিয়েটিভছ কি লৈছে সেইখিনিও চাই লওঁ আমাৰ অসমৰ পইণ্ট অফ ভিউৰ পৰা বড়োজখিনিৰ কাৰণে যদি চাই আপোনালোকৰ বড়োলেণ্ডৰ ডিমাণ্ডটোৰ কাৰণে যদি চাই এতিয়া তেনেকৈতো এখন ষ্টেট বনাই দিব নোৱাৰি এতিয়া হয়নে চ' সেইকাৰণে লাহে লাহে বস্তুটো কি হৈছে দে হেভ টেকেন এ ডিফাৰেণ্ট শ্বেপ যেনেকৈ যদি চাই 2020ৰ যোনটো বড়ো একৰ্ড এনেই 3খন হৈছে ঠিক আছে চ' থাৰ্ড যোনখন বড়ো একৰ্ড হৈছে 2020 সেইখনত কি হৈছিলে এটা ট্ৰিপাৰ্টাইট বড়ো এগ্ৰিমেণ্ট হৈছিলে ঠিক আছে ডেট মিনছ আপোনাৰ ইয়াত চেণ্ট্ৰেল গভৰ্ণমেণ্ট ষ্টেট গভৰ্ণমেণ্ট আৰু যোনটো আপোনাৰ বড়ো যোনখিনি ষ্টুডেণ্ট ইউনিয়ন আছিলে সিহঁতৰ লগত চাইন হৈছিলে ঠিক আছে চ' 2020 কথা আছাম গভৰ্ণমেণ্ট চেণ্ট্ৰেল গভৰ্ণমেণ্ট এটা নেশ্যনেল ডেম'ক্ৰেটিক ফ্ৰণ্ট অফ বড়োলেণ্ড ঠিক আছে মানে চৰি ত' বড়োলেণ্ড ষ্টুডেণ্ট নহয় চ' সিহঁতে আছিলে ষ্টেক হোল্ডাৰ বাট মেইন যোনটো গ্ৰুপ আছিলে এইটো NDFP আছিলে ঠিক আছে নেশ্যনেল ডেম'ক্ৰেটিক ফ্ৰণ্ট অফ বড়োলেণ্ড চ' এই ট্ৰিপাৰ্টাইট সেইকাৰণে কৈছে কাৰণ এটা চাইডে আছাম ষ্টেট গভৰ্ণমেণ্ট আছে এটা চাইডে চেণ্ট্ৰেল গভৰ্ণমেণ্ট আছে আৰু এটা চাইডে NDFP ৰিপ্ৰেজেণ্টেটিভখিনি আছে চ' গোটেইখিনি মিলি পেলাই এই থাৰ্ড বড়ো একৰ্ডখন চাইন কৰিছিলে অবজেক্টিভ কি আছিলে
to stop the separatist demands from the Boro community and also to bring peace ঠিক আছে আৰু accordingly autonomous বা হিহঁতৰ যোনখিনি Boroland area যোনখিনি autonomous যোনখিনি power হয় বা autonomous autonomy যোনটো হয় ঠিক আছে সো সেই বস্তুটোৰ ওপৰত ফোকাস কৰা আৰম্ভ কৰিছিল যে বেছি autonomous বনাও মানে আৰু বেছি মানে লাইক ষ্টেটখন দিব নোৱাৰি কিন্তু এটা পাৰ্টিকুলাৰ ৰিজনত ধৰক হিহঁতৰ ফুল autonomy হ'ব তাত হিহঁতৰ ধৰক নিজৰ ৰিপ্ৰেজেন্টেটিভস থাকিব তাত ইলেকশনছ হ'ব ৰাইট সো সেইটো এটা ভাল সলিউশন হয় এখন সেপাৰেট স্টেট দি দিয়া ভিতৰতে এখন ষ্টেটৰ ভিতৰতে এটা সেপাৰেট ৰিজন দি দিছে যাতে তাতে সিহঁতৰ কমপ্লিট অটোনমি হওক আৰু ইলেকশনছ হ'ব নিজৰ মতে ঠিক আছে সিহঁতৰ ৰিপ্ৰেজেন্টেটিভস নিজৰ হ'ব তেনেকুৱা কথা বাহিৰৰ পৰা কোনো সেটেল হ'ব নোৱাৰে তেনেকে চাকমা হাজং বা আপোনালোকৰ হিন্দু বাংলাদেশী ইস্যুবিলাক নাহে সিহঁতৰ 6 শিডিউল এৰিয়া হৈ গৈছিলে ঠিক আছে নেক্সট যদি চাই কামাতাপুৰৰ কাৰণে কি কৰিছিলে কামাতাপুৰ অটোনমাস কাউন্সিল 2020 যদি চাই এখন বনাইছিলে ইটস এন autonomous council in the Kamatapur region of Assam আৰু কিয় বনোৱা হৈছিলে for the development and protection of the ethnic Kush-Rajbangshi people তাৰপিছত finally conclusion to এনেকে দিছে government of Assam has taken many steps to address these statehood demands however the government must address the problems of development and governance as well ঠিক আছে okay fine then this is 26th next আমি চাম 29th বহি এখন Monday আছিলে আমাৰ GS-1 আছিলে Indian history modern and postmodern post independence junto hoy he part 2 question to asle about the formation of linguistic states keneke how does formation of or has the formation of linguistic states strengthened the cause of Indian unity so keneke start korise how prothome introduction to sao so introduction to ase eneke at the time of independence in 1947 India consisted of British India and more than 500 princely states which were merged together to form different states ঠিক আছে তেনেকে introduction to dise যে ইন্ডিয়া যেটা ইন্ডিপেন্ডেন্স হৈছিল 1947 তে ইন্ডিয়া ব্রিটিশ ইন্ডিয়া বুলি আমি জানিছিলো যোনটো হেতু সময়ত কি হৈছিলে সো তাত 500 টা প্রিন্সলি স্টেট আসলে গুটিখিনি মার্জ হল ঠিক আছে এন্ড দে ফর্ম ডিফারেন্ট স্টেটস এটা কি হল স্টেটস খিনি তো ফর্ম হল ঠিক আছে কিন্তু ফর্ম হল কিহৰ বেসিছত অন লিঙ্গুইস্টিক বেসিস মন ৰাখিব ঠিক আছে কিয় বিকজ সাউক আন্ধ্ৰ প্ৰদেশত এটা ডিমান্ড স্টাৰ্ট হৈছিলে হেতু সময়ত পতি শ্ৰী ৰামলুৰ এই যেতিয়া ডিমান্ডটো স্টাৰ্ট হৈছিলে তেখেতে মানে হাঙ্গাৰ ষ্ট্ৰাইক কৰিছিলে আৰু পিছত তেখেতৰ ডেথ হল হেতু কাৰণে কি হল আপোনাৰ 56 days of hunger strike কৰিছিলে তেখেতে so for having separate state for the Telugu speaking people ঠিক আছে so হেতু যেতিয়া পিছত প্ৰথমতে আপোনাৰ যেতিয়ালৈকে ডেথ হোৱা নাছিলে নন তেতিয়ালৈকে সব ঠিকে আছিল পিছত অলপ মানে এজিটেশনটো ষ্ট্ৰং হৈ গল তাৰ পিছতে কি হল ইট ওয়াজ ডিসাইডেড যে Telugu speaking peopleৰ কাৰণে আমি আন্ধ্ৰ প্ৰদেশ এখন সেপাৰেটলি ক্ৰিয়েট কৰিম so accordingly প্ৰথম ষ্টেট আমাৰ যদি ইণ্ডিয়াত চাই লিঙ্গুইস্টিক লাইনত আন্ধ্ৰ প্ৰদেশ was created তাৰপিছত বেলেগ বেলেগ কমিটিছ আহে যেনেকে ফজল আলী কমিশন আছে জেভিপি কমিটি ঠিক আছে হিয়তেও এটো সাজেষ্ট কৰিছিলে টু ক্ৰিয়েট লিঙ্গুইস্টিক স্টেটস মানে টু ক্ৰিয়েট দ্য স্টেটস অন দ্য লিঙ্গুইস্টিক লাইন মানে ভাষাৰ মতে যেনেকে অসমীয়াৰ অসম বেংগলী ওয়েস্ট বেংগল তেনেকুৱা ত্ৰিপুৰী বিলাকৰ ত্ৰিপুৰা মিজো ল্যাঙ্গুৱেজ যেনেকৈ মিজোৰাম তেনেকৈ মণিপুৰৰ কোৱা শুনি মণিপুৰ ঠিক আছে মানে মেইটেই কোৱা মণিপুৰী ল্যাঙ্গুৱেজ এজ এ হোল তাৰপিছত আপোনাৰ যদি পাঞ্জাবী কয় পাঞ্জাব ঠিক আছে হৰিয়ানৱী কয় হৰিয়ানা এনেকা আৰু তামিল কয় তামিলনাডু so তেনেকে বনালে স্টেটস বিলাক so keneke বনোৱা হৈছিল on a basis of the eta particular act এখন পাস হৈছিল 1956 ত যাক আমি কওঁ state reorganization act 1956 the government started to reorganize states on the linguistic basis তাৰপিছত কি হল চাও আমি the linguistic reorganization has strengthened the unity of the country but কিছুমান চ্যালেঞ্জও আছে এনেকে লিখিব লাগে ঠিক আছে ডাইৰেক্ট আপোনালোকে কোৱেশ্চনত যদি লিখা আছে strengthened কৰিছে বুলি কিন্তু তাৰ লগতে আপুনি অলপ মানে হেতু কৈ দিব ইটো সাইডো দেখাই দিব যে strengthened তো কৰিছে নো ডাউট হেতু কথা আপনি জানে আমি সবে হেতু ফিল কৰিছো we have some kind of unity within ourselves but holeo at the same time there are also some challenges related to this এটা প্ৰথমতে পজিটিভ ইম্প্যাক্টস কিনি চাই নাও লিঙ্গুইস্টিক স্টেটস বনোৱাৰ কাৰণে কি পজিটিভ ইম্প্যাক্টস হৈছে অন ইন্ডিয়ান ইউনিটি প্ৰথম কথা ইট has strengthened federalism হয়নে সো লিঙ্গুইস্টিক স্টেটস যদি আমি চাও তাৰ কাৰণে কি হৈছে মানুহবিলাকৰ আপুনি ক'ব পাৰে যে it has contributed to the national unity keneke because it is linguistic states or basis of jodi sai it ensures distribution of resources and powers among different regions and communities ta karone etake balance hoy ase checks and balance boni goise thik ase next jodi sai unity in diversity promote korise so India is united by its linguistic diversity তাৰপিছত next jodi sai better governance linguistic states ot ki hoy they have facilitated more effective governance this has contributed to the unity of the country হয়নে governance improve hoise তাৰপিছত আপোনাৰ যোনবিলাক ইন্টাৰ কমিউনিটি টেনশন হয় এইবিলাক কি ৰিডিউস হৈছে আৰু কি ক'ব পাৰে আপোনালোকে যেনেকে ৰিকগনিশন অফ ৰিজনাল এসপাইৰেশনস আপোনালোকৰ নিজৰ জাগাৰ ৰিজনাল এৰিয়াৰ নিজৰ কিছুমান এসপাইৰেশনস থাকে সেইখিনি বস্তু কি হয় এটা সেন্ট্রাল গভর্নমেন্টে শুনিবলৈ সক্ষম হৈছে so that helps in this policy making and all
কিন্তু there are also some challenges কিছুমান চেলেঞ্জও কিন্তু ৰাইজ হৈছে যেনেকৈ আপুনি ক'ব পাৰে ৰিজনেলিজম বাঢ়িছে যেনেকৈ এতিয়া আপুনি যদি চাই আপুনি যদি সাউথ ইণ্ডিয়ান ষ্টেটছবিলাকত যায় চ' দে ডিছক্ৰিমিনেট দ্য নৰ্থ ইণ্ডিয়ানছ এনেকুৱা কয় আৰু নাজানো চ' যেনেকৈ বিহাৰীজ এণ্ড অল সেইবিলাকৰ কথা প্ৰচিকিউট কৰে সিহঁতক তামিলনাডু এণ্ড অল তাৰপিছত নৰ্থ ইষ্টৰ ষ্টুডেণ্টছখিনিক যদি চাই ইউ পি নৰ্থ ইণ্ডিয়াত কি কয় চাইনিজ বুলি কয় জোকাই তেনেকৈ কিবা কিবি ডিগ্ৰেটৰী ৱৰ্ড ইউজ কৰে ঠিক আছে চ' দিছ ইজ বিকজ অফ ৰিজনেলিজম বাট ষ্টিল এতিয়া মানুহখিনি এৱেৰ হৈছে পিপল আৰ এৱেৰ নাও and people have like understood that this won't solve the problem. That is why they believed in fraternity. Amar jonto vasudhaiva kutumbakum we are all a family. So hey principle to loi ami agbariso aru this is comparatively it komise about regionalism ঠিক আছে but still somewhere to kutkat horu hora thakiboi eblak choli ase তাৰপিছত interstate disputes কিছুমান হয় right based on this thing linguistic lines যেনে কিছুমান ষ্টেটে ধৰক কম্প্ৰমাইজ নকৰে বাউণ্ডাৰী এণ্ড অল সেইবিলাকৰ ক্ষেত্ৰত ঠিক আছে ইণ্টাৰ ৱাটাৰ ডিস্পিউটো হয় আপুনি দিব পাৰে কেনেকৈ লিংগুইষ্টিক ষ্টেটছৰ কাৰণে এতিয়া যদি ছেইম আই মিন লেংগুৱেজ স্পীক কৰা যদি দুখন ষ্টেট হ'লহেঁতেন তেতিয়া চাগে ইমান প্ৰব্লেম নহ'ল হয় এতিয়া বেলেগ বেলেগ লেংগুৱেজ স্পীক কৰে কথা পাতে কাৰণে সিহঁতৰ অলপ ধৰক নিজৰ এটা কাইণ্ড অফ বুজি পাইছে নহয় টিল্ট এটা আছে বায়াছনেছ এটা আছে নিজৰ স্পীকাৰ্ছখিনিৰ কাৰণে তেনেকৈ পলিটিকেল এক্সপ্লয়টেশ্যন কৰা হয় পলিটিচিয়ানছবিলাকে এনেকুৱা মমেণ্টছবিলাক ইউজ কৰে এক্সপ্লয়ট কৰিবলৈ কাৰণে ভোট বেংকৰ লগত ঠিক আছে খেলে তাৰপিছত ইথনিক ডিভিজনছো হয় বা চৰি ইথনিক ডিভিজনছ বা ইথনিক টেনশ্যনছো ক'ব পাৰে আপোনালোকে tensions হয় these are some of the challenges posed by the linguistic states conclusion দিছে ঠিকতে the key to preserving and strengthening Indian unity lies in maintaining a balance between the respective linguistic line and cultural diversity and promoting a strong sense of national unity মই ইয়াতে কৈ দিছোঁ আনসাৰ যোনে চাই আছে আপোনাৰ বহিখনত আপুনি ইয়াত লিখিব পাৰিলে হয় বাকীবিলাকো কৈছোঁ যে আপুনি লিখিব পাৰে about যোনটো আপোনালোকৰ তামিল যোনটো সংগম হয় ঠিক আছে তামিল সংগম যোনটো আপোনাৰ Tamil Varanasi junto hoy ঠিক আছে so you can write about that Tamil Varanasi junto sangam hoy ঠিক আছে IIT junto you can say like IIT Madras আৰু যদি চাই প্লাস আপোনাৰ Banaras Hindu University হতে মিলি পেলাই Tamil Sangam celebrate কৰে so that is a good way to show আৰু তাৰ উপৰি আপুনি দিব পাৰে যেনেকৈ গভৰ্ণৰ বিলাকে আজিকালি প্ৰতিখন ষ্টেটৰ ইয়াতে কি কৰে প্ৰতিখন ষ্টেটৰ গভৰ্ণৰে ইৰেসপেক্টিভ অফ যোনখন ষ্টেটৰে হওক সিহঁতে প্ৰতিখন ষ্টেটৰ ষ্টেটহুড ডে বিলাক সেলিব্ৰেট কৰে ঠিক আছে সেইটো এটা কি হয় পজিটিভ ইনিচিয়েটিভ হয় ষ্টেটহুড ডে সেলিব্ৰেট কৰিব পাৰি সো তেনেকুৱা কিছুমান কৰে তাৰপিছত যেনেকৈ ভাইব্ৰেণ্ট ইণ্ডিয়া প্ৰগ্ৰেম আছে তাৰপিছত আপোনাৰ যোনটো ভাৰত মণ্ডপমত বেলেগ বেলেগ ইভেণ্ট সেলিব্ৰেট কৰে ষ্টেটহুড ডে হওক কিবা কিবি ইভেণ্টছ হওক কালচাৰেল আমাৰ বিহু সেলিব্ৰেট কৰে দিল্লীত ৰাইট সো সেই তেনেকুৱা কিবা কিবি বস্তু আপুনি লিখিব পাৰে this unity in diversity okay next jodi sami second question to asile analyze the role of regional parties in shaping the post 1990 political landscapes of India it likes regional political parties play a crucial role and a multifaceted role in shaping Indian politics landscape and influencing everything from national elections to center state relations so এতিয়া ৰিজনাল পাৰ্টি বিলাকৰ কথা আপুনি লিখিব পাৰে ইয়াত ৰোল কি প্লে কৰে যেনেকৈ ইলেক্ট্ৰল পাৱাৰ হিহঁতৰ থাকে তাৰ ভিতৰত যেনেকৈ চেলেঞ্জ ডমিনেণ্ট পাৰ্টিজ সিহঁতে ৰিজনাল পাৰ্টি বিলাকে ডমিনেণ্ট পাৰ্টি বিলাকক যোনবিলাক নেশ্যনেল পাৰ্টি সিহঁতক ধৰক চেলেঞ্জ কৰিব পাৰে হয়নে তাৰপিছত যদি চাই ফ'কাছ অন লোকেল ইছ্যুজ কিছুমান লোকেল ইছ্যুজ যোনবিলাক নেশ্যনেল পাৰ্টি বিলাকে ৰেইজ নকৰে সিহঁতে ৰিজনাল পাৰ্টি বিলাকে সেইবিলাক যদি কোলিশ্যন গভৰ্ণমেণ্টটো ফৰ্ম কৰি সিহঁতে থ্ৰু দ্য নেশ্যনেল পাৰ্টি সিহঁতে এই বস্তুটো নেশ্যনেল প্লেটফৰ্মত মানে তাক পোৱাই দিয়ে ঠিক আছে তাৰপিছত চেণ্টাৰ ষ্টেট ৰিলেশ্যনছবিলাক ইম্প্ৰুভ কৰাটো সহায় কৰে যেনেকৈ পাৱাৰ নেগচিয়েশ্যনৰ ক্ষেত্ৰত যদি চাই ৰিজনেল ইণ্টাৰেষ্টৰ ক্ষেত্ৰত চাই ডাইভাৰ্চিটি অফ ভইচেছৰ কথা চাই ইনফেক্ট ইলেকশ্যনছো নহয় বিয়ণ্ড ইলেকশ্যনছো ৰিজনেল পাৰ্টি কিছুমান ইনফ্লুৱেঞ্চ আছে যেনেকৈ পলিটিকেল ইনফ্লুৱেঞ্চেছ থাকে সিহঁতৰ ছ'চিয়েল মুভমেণ্টবিলাক সিহঁতে কণ্ডাক্ট কৰে হয়নে ষ্টেবিলিটিজ মেইনটেইন কৰে পাৰ্টিকুলাৰ ৰিজনেল গভৰ্ণমেণ্টত সো তাৰ বাহিৰেও মই ইয়াত লিখি দিছোঁ আপুনি কনক্লুজনটো তেখেতে ধুনীয়া দিছে যে however all regional parties are not same some critics argue that they can exacerbate regionalism and কিছুমানে কয় যে they can hinder national unity in shaping in তাৰপিছত regional parties are powerful players in shaping the post 1990 landscape of India তাৰপিছত মই ইয়াত আৰু এটা পইণ্ট দি দিছিলোঁ যে you can write about some weak regional parties in the north east and Assam also strong regional parties যোনবিলাক আছে কেৰালা তামিলনাডু তেলেংগানা ৱেষ্ট বেংগলৰ যদি চাই সিহঁতৰ ৰিজনেল পাৰ্টি ইমান পাৱাৰফুল হয় যে কোনো নেশ্যনেল পাৰ্টি তাত যাবই নোৱাৰে ৰিপ্ৰেজেণ্টেটিভ হয়নে সো এইবিলাক কিয় হয় হোৱাট আৰ দ্য ফেক্টৰ্ছ ফৰ ষ্ট্ৰেংথ এণ্ড উইকনেছেছ কি আছে ৰিজনেল পাৰ্টিবিলাকৰ এণ্ড হোৱাট কেন বি দ্য ৱে এহেড ঠিক আছে সো সেইটো অলপ চাই ল'ব আপোনালোকে ভালকৈ সো এইখিনি আছিলে আপোনালোকৰ 29th অ'কে নেক্সট আমি চাম 30th আপোনালোকৰ যদি চাই দিছ ইজ GS-2 টিউজডে আছিলে যোৱা কালিৰ আছিলে চ' আজি আপোনালোকে জানে আজি 1 তাৰিখ ৱেডনেছডে হয় চ' যোৱা কালিৰ হয় এইটো 30th
So question to asle discuss the constitutional powers and functions of the President of India, highlight their role as both the ceremonial head of the state and as the guardian of the constitution. So President of India কথা প্ৰথম লিখিলে যে President of India is the head of the state and the supreme commander of the Indian Armed Forces. তাৰপিছত powers and functions খিনি আপুনি ডিসকাস কৰিলে যেনেকৈ executive power আছে, legislative power আছে, financial power, military power হয়নে লক্ষ্মীকান্তত গোটেইখিনি ধুনীয়াকৈ দিয়া আছে আপুনি পঢ়ি ল'ব পাৰে emergency powers থাকে তেখেতৰ ঠিক আছে he can proclaim emergency he can in fact pardoning যোনটো আপোনালোকৰ pardoning তাৰপিছত reprieve respite remission সেইবিলাক যোনটো pardoning power আছে তেখেতৰ গোটেইখিনি আপুনি দিব পাৰে emergency proclaim কৰিব পাৰে under article 352 to 360 তাৰপিছত as a ceremonial head যদি তেখেতৰ ৰোল খিনি লিখে he is a symbolic representation he or she is a symbolic representation তাৰপিছত the president of India কথা যদি চাই he has to follow some diplomatic protocols in case of foreign dignitaries as a guardian of the constitution যদি চাই so president of power has to ascend bills passed by the parliament in certain circumstances president can return the bill হয়নে or can refuse assent so veto powers কথা লিখিব পাৰে ইয়াত so president plays a pivotal role as ceremonial head of the state constitutional as well as he has some constitutional obligations হয়নে to safeguard the democratic principles next question to jodi sai yat 15 marks eto asle separation of powers opor asle concept of separation of power and its democracy prothomte separation of power ki hoy yat likhilobo separation of powers is a principle that divides the functions and powers of the government into separate branches executive or judiciary tinta amar branch ase hoyne eto ami teneke likho tar bisot concept or kotha likhim of separation of power so prothomte likhibo apnaloke appointment of key positions executive branch represented by the president appoints prime minister and other members of the balancing the functioning of the legislative branch so teneke belek mane here kotha likhibo aru separation of power executive আপোনালোকৰ ধৰক legislature মানে নিযুক্তি দিয়ে হয়নে তেনেকে executive involvement থাকে কিছুমান legislative action যেনেকে presidentৰ assent দৰকাৰ হয় বিলৰ ক্ষেত্ৰত হয়নে judiciary কি কৰে আপোনালোকৰ judiciary ধৰক কিছুমান laws বা executive action মানে ধৰক কিছুমান যোনখিনি legislative action হয় বা executive action হয় সেইবিলাকক unconstitutional কৰাব পাৰে হয়নে ডিক্লেয়াৰ কৰিব পাৰে so এটো judiciary check and balance হয় so judiciary খিনি মেইনটেইন কৰে power with respect to legislature and executive judicial activism kotha likhibo pare the judiciary sometimes goes beyond the interpretation and ventures into law making areas and implement jeneke apni go pare je old diesel vehicle bar supreme court anisile on the sale of liquor along the highways eblako ki hoy judicial activism boli dhora hoy conduct of judge kotha apni likhibo pare je conduct of judge cannot be discussed in the legislatures making ensuring judicial independence teneke I mean জানে আপোনালোকে যোনখিনি আমাৰ এমপিজ এণ্ড এমএলএছ থাকে সিহঁতৰ কিছুমান ইমিউনিটি থাকে হয়নে সো যেনেকে এক্সেপ্ট আই মিন ক্ৰিমিনেল যদি কিবা কেছ নহয় তেতিয়া চিভিলিয়ান কেছৰ কাৰণে ধৰক তেখেতে টেনিয়ৰ থাকোতে বা when the house is working তেতিয়া তেখেতক প্ৰসিকিউট কৰিব নোৱাৰে ঠিক আছে সো এইবিলাক কিছুমান পাৱাৰ থাকে সো এটা যদি চাওঁ জুডিশিয়াল যোনখিনি আমাৰ সিস্টেম আই এম সৰি ডক্ট্ৰাইন অফ সেপাৰেশন অফ পাৱাৰ ক্ষেত্ৰত যদি চাওঁ কিছুমান ল্যান্ডমাৰ্ক কেছ তেখেতে ইয়াত মেনশন কৰিছে নেকি ইন্দিৰা গান্ধী ভাৰ্চেছ ৰাজনাৰায়ণ কেছ ঠিক আছে সো জুডিশিয়াল ৰিভিউৰ কোৱেশ্চন ওপৰত আসলে এটো বেসিক স্ট্ৰাকচাৰ পাৰ্ট হয় নহয় তাৰপিছত কৰ্তা সিং ভাৰ্চেছ ষ্টেট অফ পাঞ্জাব 1994 এটা কেছ আছিলে তাৰপিছত সিগনিফিকেন্স যদি চাই ইয়াত সো সেপাৰেশন অফ পাৱাৰ কি দৰকাৰী হয় আমাৰ কাৰণে কি ইম্পৰ্টেন্ট হয় বিকজ ইট সেফগাৰ্ডস এগেইনষ্ট ডিপোটিজম হয়নে সেফগাৰ্ড কৰে এগেইনষ্ট ডিক্টেটৰশিপ তাৰপিছত সেফগাৰ্ডস এগেইনষ্ট আৰ্বিট্ৰেৰিনেছ তাৰপিছত চেকস অন দ্য ফাংশন অফ আদাৰ অৰ্গানছ এটা অৰ্গানে মানে লেজিসলেচাৰে ধৰক জুডিশিয়াৰী আৰু এক্সিকিউটিভক চাব পাৰে সো ইটো হিটুক মানে চেক এণ্ড বেলেন্স কৰি থাকিব পাৰে সো মেইনটেইন এফিকেসি ইন দ্য এডমিনিষ্ট্ৰেশ্যন সেইবিলাকৰ কাৰণে তাৰপিছত ইছ্যুজ হ'লেও কিছুমান আছে যেনেকৈ অপজিশ্যন উইক হৈ গৈছে ইণ্ডিয়াত দেট ইজ ইছ্যু জুডিশিয়াল এক্টিভিজমৰ পইণ্ট অফ ভিউৰ পৰা যদি চাই জুডিশিয়াৰী যোনটো লাইক এক্টিভিজমৰ কাৰণে কি হয় কিছুমান ক্ষেত্ৰত তেখেতসকলে লেজিসলেটিভ ডমেইনছত আহি যায় তেনেকৈ কোৱা হয় তাৰপিছত জুডিশিয়াৰী বিং এডভাৰ্ছ টু চেক বেলেঞ্চেছ ইন দ্য এজ পাৰ দ্য 99 কনষ্টিটিউশ্যন যদি চাই 99 constitutional amendment কথা হলো পঢ়ি লব তাৰপিছত the constitution India needs to amend to conclusion this year constitution India needs to amend with the changing times and needs of the society then এখিনি হৈ গল next আমাৰ আজি এখিনি যদি চাও 1 মে হয় সো মই আজি এখিনিও চেক কৰি দি দিছো বহিবিলাক আৰু 4-5 খন মান বহি আছে চেক কৰিবলৈ মই এখিনি দি দিম সো ভিডিও বনাই আছো এতিয়াও বহুতৰ ধৰক মেছেজ আহি আছে ব্যাকগ্ৰাউণ্ডত মই শব্দ শুনি আছো but as you know video বনাই থাকোতে মই এতিয়া মাজতে এৰিব নোৱাৰো সো কথাটো এইটোৱে যে আপোনালোকে অলপমান
আনসাৰ ৰাইটিংখিনি কৰিব আৰু ফিডবেকছখিনি এনেকৈ চাব ঠিক আছে মই যোনটো ভিডিঅ' ডিছকাশ্যনৰ থ্ৰুৱেদি আপোনালোকৰ অভাৰঅল ফিডবেক দিওঁ আচ্ছা এটা চাওক হাউ কেন লোকেল কমিউনিটি ইনভলভমেণ্ট এনহেন্স ইণ্টাৰনেল ছিকিউৰিটি লোকেল কমিউনিটি কেনেকৈ মানে ইণ্টাৰনেল ছিকিউৰিটি মানে মেইনটেইন কৰাত সহায় কৰে ঠিক আছে কুৱেশ্যনটো এইটোৱে আছে যে চাওক এতিয়া আমাৰ লোকেল কমিউনিটিজখিনি কিয় ইম্পৰ্টেণ্ট হয় চাওক আমাৰ সমাজত এতিয়া কি হয় ৰেডিকেলাইজেশ্যন আৰু এক্সট্ৰিমিজম বহুত বেছি হয় সেইটো কাৰণে লোকেল কমিউনিটিজ প্লে এ ভেৰি ইম্পৰ্টেণ্ট ৰোল ইন লাইক এনচিয়ৰিং ইণ্টাৰনেল ছিকিউৰিটি প্ৰশ্নটো সেইটো আছিলে চ' কেনেকৈ ষ্টাৰ্ট কৰিব প্ৰথমতে ৰেডিকেলাইজেশ্যন কি হয় এক্সট্ৰিমিজম কি হয় এইবিলাক ডিফাইন কৰিব লাগিব তাৰপিছত ইছ্যুজবিলাক যোনবিলাক আছে ইণ্টাৰনেল ছিকিউৰিটিৰ লগত জড়িত সেইবিলাক আমি চাম চ' কুৱেশ্যনটো আছিলে আপোনালোকৰ 10 মাৰ্কছৰ 150 ৱৰ্ডছ চ' প্ৰথমতে তেখেতে লিখিছে ৰেডিকেলাইজেশ্যন কি হয় ইটছ এ প্ৰচেছ অফ মেনিপুলেটিং ইণ্ডিভিজুৱেলছ হয়নে টুৱাৰ্ডছ এক্সট্ৰিম বিলিভ টু ফুলফিল দ্য টাৰ্গেটেড এইম যেনেকৈ আইচিছৰ যোনবিলাক এক্টিভিটি হয় সেইবিলাক আপুনি ৰেডিকেলাইজেশ্যন এক্টিভিটিজ বুলি ক'ব পাৰে ঠিক আছে তাৰপিছত যদি চাই এবাউট এক্সট্ৰিমিজম প্ৰচেছত কি হয় টাৰ্গেটছ ইণ্ডিভিজুৱেলছ টু গ' এগেইনষ্ট দ্য এষ্টাব্লিছ মৰেল ষ্টেণ্ডাৰ্ডছ অফ দ্য ছ'চাইটি মানে সমাজত যোনখিনি ধৰক নিয়ম আছে ঠিক আছে চ' মৰেল ষ্টেণ্ডাৰ্ড যোনখিনি আছে তাৰ এগেইনষ্টত যাবলৈ মানে সিহঁতে মানে সেই কামটো কৰে ঠিক আছে এক্সট্ৰিমিজম সেইটোক কয় যেনেকৈ লেফ্ট উইং এক্সট্ৰিমিজম সিহঁতৰ আইডিঅ'লজি ডিফাৰেণ্ট হয় হয়নে চ' যোনটো মৰেল ষ্টেণ্ডাৰ্ড আমাৰ ছ'চাইটি অলৰেডি চলি আহি আছে সেইটো বস্তু সিহঁতে বিলিভ নকৰে দে হেভ এ ডিফাৰেণ্ট লাইক ইউ কেন চে ডিফাৰেণ্ট ছেট অফ ষ্টেণ্ডাৰ্ডছ এণ্ড মৰেল প্ৰিন্সিপলছ চ' একৰ্ডিংলি that is known as extremism so এতিয়া যদি ইছ্যুজৰ কথা চাওঁ ৰেডিকেলিজমৰ ইছ্যুজ আছে আমাৰ কাৰণে কি কি ইছ্যুজ আছে আমাৰ ছ'চাইটি যেনেকৈ ছ'চাইটিৰ অৰ্ডাৰটো আনষ্টেবল হৈ যায় ইউথবিলাক কি হয় দে ডাইভাৰ্ট ফ্ৰম দেয়াৰ গ'লছ পঢ়া শুনা কৰিব লাগে সেইটো সময়ত বন্দুক উঠোৱা আৰু আই মিন ৰেডিকেলিজমৰ কথা ৰেডিকেলিজম তেনেকুৱা এক্সট্ৰিমিষ্ট আইডিঅ'লজি থকাৰ কাৰণে কি হয় সিহঁতৰ মনটো সলনি হৈ যায় সিহঁতে পঢ়া শুনাৰ পৰা আঁতৰি পেলাই কি হয় দে গ' টুৱাৰ্ডছ লাইক দিছ ৰুট অ'কে তাৰপিছত যদি চাই ডাইভাৰ্টিং ডেভেলপমেণ্ট প্ৰজেক্টছ কিছুমান ডেভেলপমেণ্ট প্ৰজেক্ট কি হয় ডাইভাৰ্ট হৈ যায় যেনেকৈ ছত্তীশগড় এণ্ড অল তাত ডেভেলপমেণ্ট হ'ব পৰা নাই বিকজ অফ এক্সট্ৰিমিজম এণ্ড অল তাৰপিছত ভালনাৰেবল ছেকশ্যনছবিলাক কি হয় দে ডেট লিডছ টু মিজাৰী যোনবিলাক আটাইতকৈ ডাঙৰ ছাফাৰাৰ হয় সেইখিনি হ'ল ভালনাৰেবল ছেকশ্যনছ এতিয়া চাওক যোনে ধৰক আপোনাৰ এক্সট্ৰিমিষ্ট হ'ল বা ৰেডিকেলাইজেশ্যনত জড়িত হৈ আছে সিহঁতেতো থাকিবই নিজৰ জেগাত কাজি লাগি থাকিব ইটোক মাৰিব কিন্তু মাজতেতো এই লোকেল মাছখিনি আছে ন সিহঁতে এনেই মাজত মৰে হয়নে চিলেক্টিভলি টাৰ্গেট হয় এইটো চাইডৰ পৰা ইহঁতে নুশুনি ইহঁতক মাৰিব ইহঁতে নুশুনিলেও ইহঁতক মাৰিব চ' আমাৰ ছিকিউৰিটি ফ'ৰ্চেছে ধৰক কিবা গম পালে ইনপুট ইহঁতে হেল্প কৰি আছে কাৰোবাক ইহঁতক মাৰিব আকৌ ইয়াৰ ভিতৰতে কোনোবা যদি ছিকিউৰিটি ফ'ৰ্চো হেল্প কৰে তেতিয়া ইহঁতে ইয়াক মাৰিব চ' এইবিলাক সেইকাৰণে কৈছে যোনখিনি ভালনাৰেবল ছেকশ্যন হয় সিহঁতে ছাফাৰাৰ হয় চ' তাৰপিছত ষ্টেম্পাৰিং ইন নেশ্যনেল বিল্ডিং হেম্পাৰিং নেশ্যন বিল্ডিং চ' নেশ্যন বিল্ডিঙতো কি হয় হেম্পাৰ হয় চ' এনেকুৱা যদি আনচাৰ লিখে আপোনালোকে যদি পাৰে MHA যোনটো কাউণ্টাৰ টেৰৰিজম এণ্ড কাউণ্টাৰ ৰেডিকেলাইজেশ্যন ডিভিজন এটা আছে সেইটো কাইণ্ডলি অলপ ভালকৈ পঢ়ি ল'ব এটা পাৰ্টিকুলাৰ ডিভিজন আছে MHA মিনিষ্ট্ৰী আণ্ডাৰতে মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছৰ ভিতৰত ৱেবছাইটতে পাই যাব তাত সিহঁতে ভাল কিছুমান ৰিপৰ্টছ ডেটা দিয়ে ঠিক আছে ডেট ইজ ৰিলেটেড টু টেৰৰিজম এণ্ড আই মিন দিছ ৰেডিকেলাইজেশ্যন চ' সেইবিলাক ডেটা ইউজ কৰিব পাৰে কি অৰ্গেনাইজেশ্যনছ বেন কৰি থৈছে ফৰ ৰেডিকেলিজম এণ্ড এক্সট্ৰিমিজম এণ্ড অল সেইবিলাক চব ডিটেইলছত দিয়া আছে চাই ল'ব পাৰে MHA ৱেবছাইটত গৈ Now, আমি চাম what is the role played by the local community in building resilience against this. So, প্ৰথমতে হ'ল আমাৰ যোনটো local society হয় বা local people they act as watchdogs of the society. Next, building rapport with security forces. So, local community বিলাকে সহায় কৰে to build good relations with the security forces. In fact, মই সেইদিনাখন চাইছিলোঁ যেনেকৈ কমিউনিটি পুলিচিঙৰ কথা ক'ব পাৰে আপুনি ইনফেক্ট ক'ভিডৰ সময়তো কমিউনিটি পুলিচিং কৰিছিলে মানুহে হয়নে চ' ডেট হেল্পছ দ্য ছিকিউৰিটি ফ'ৰ্চেছ আৰু সিহঁতে অলপ ৰিলেক্স হ'ব পাৰে কাৰণ মানুহখিনি যেতিয়া দায়িত্ব কিছুমান নিজে লৈ লয় ফৰ এক্সাম্পল মই সেইদিনাখন চাইছিলোঁ জম্মু এণ্ড কাশ্মীৰত কিছুমান লাইক এতিয়া বহুতখিনি ইম্প্ৰুভ হৈছে হয়নে চ' আগতে ছিকিউৰিটি ফ'ৰ্চেছবিলাকক পাথৰ দলিয়া হয় কিবা কিবি হয় বাট এতিয়া যদি চাই চিটুৱেশ্যন ইজ চেঞ্জ ইনফেক্ট G20 এণ্ড অল সেইবিলাক কণ্টেক্ট কাশ্মীৰ বহুত বেছি ডেভেলপ হৈছে এতিয়া চ' ডেটছ এ গুড থিং ফৰ আছ এজ ৱেল এজ এভৰি ওৱান ঠিক আছে যে কাশ্মীৰখন ডেভেলপ হওক আমি এইটোৱে বিচাৰিছোঁ আৰু তাত যিমান ডেভেলপ হয় আমাৰ গোটেইখিনি ভাই ভনী মিলিজুলি আমি থাকিব পাৰিম ভালকৈ চ' দ্যাট উইল বি বেনিফিচিয়েল ফৰ এভৰি ওৱান কাৰণ পিচ এণ্ড ষ্টেবিলিটি বহুত দৰকাৰ হয় ইকনমিক প্ৰস্পেৰিটিৰ কাৰণে ঠিক আছে নেক্সট যদি আমি চাওঁ নেক্সট পইণ্টটো ইনষ্টলিং মৰেল ভেলিউজ এমং অল দ্য কমিউনিটিজ চ' যেনেকৈ আমাৰ কমিউনিটিজবিলাকে কি কৰে ব্ৰাদাৰহুড কম্পেশ্যনেট যোনবিলাক কম্পেশ্যন বা ব্ৰাদাৰহুড তেনেকুৱা কোৱালিটিজবিলাক ডেভেলপ কৰাত সহায় কৰে তাৰপিছত যোনবিলাক কি হয় ৰেডিকেলিজমৰ কাৰণে কি হয় ৰিলিজিয়াছ ইনটলাৰেঞ্চ উল্টা ক্ৰিয়েট হয় চ' সেইবিলাক বস্তু কাউণ্টাৰ কৰিবলৈ কাৰণে ৰিলিজিয়াছ ইনটলাৰেঞ্চ কাউণ্টাৰ কৰিবলৈ কাৰণে কম্পেশ্যন এণ্ড ব্ৰাদাৰহুড আনাৰ দৰকাৰ হয় পিয়াৰ গ্ৰুপ ৰোল এজ লোকেল কমিউনিটি মেইনলি ইন দ্য ইউনিভাৰ্চিটি কেম্পাছ চ' কিছুমান ইউনিভাৰ্চিটি কেম্পাছত মানে পঢ়া শুনাতকৈ বেছি কি হয় পলিটিক্স হয় চ' যেনেকৈ আপোনালোকৰ যদি চাই দিল্লী ইউনিভাৰ্চিটি এণ্ড অল সেইবিলাকত চ' তেনেকুৱা
লোকেল কমিউনিটিজ কিন্তু দৰকাৰ হয় বা পলিটিক্স ডিছকাছ কৰিবলৈ, বাট এনেকুৱা হ'ব নালাগে যে সেই বস্তুটোৱে কি নেশ্যনৰ ইণ্টিগ্ৰিটিত হেম্পাৰ কৰক। ডেট শুড নট হেপেন, ঠিক আছে। কিবা এটা বস্তু ডিছকাছ কৰাটো ইটছ গুড, কাৰণ ডেম'ক্ৰেচি হয়, এইটো ডিছকাছ কৰিবই, কিন্তু তাত যদি আপোনালোকৰ কিবা ৰেবেলিয়ন বা ৰেবেলিয়াছ কেৰেক্টাৰ তেনেকুৱা যদি ফিচাৰ আহি যায়, তেতিয়া কি হয়, তেতিয়া ছিকিউৰিটি ফ'ৰ্চেছ মানে সেয়া কৰিবলৈ বাধ্য হৈ যায়, মানে ইনভলভ হ'বলৈ কাৰণে, ঠিক আছে, কাৰণ ছেপাৰেটিষ্ট টেণ্ডেঞ্চি ক্ৰিয়েট কৰে সিহঁতে। চ' সেইটো কাৰণে যদি চাই, সেইকাৰণে পিয়াৰ গ্ৰুপবিলাক বহুত দৰকাৰ হয় স্পেচিয়েলি ইন দ্য ইউনিভাৰ্চিটি কেম্পাছেছ। তাত কিছুমান তেনেকুৱা পিয়াৰ গ্ৰুপ বনাব লাগে ইউনিভাৰ্চিটি কেম্পাছত, যাতে মানে সেইবিলাক যাতে নহয়। ইনফেক্ট IIT গুৱাহাটীৰ কথা যদি চাই, এটা এক্সাম্পল দিব পাৰে যে ৰিচেণ্টলি IIT গুৱাহাটীৰ এজন ষ্টুডেণ্ট আপোনাৰ যদি চাই, এজন কম্পিউটাৰৰ লগত জড়িত এজন পাৰ্চন আছিলে তেখেত, ৰাইট। চ' ছফ্টৱেৰৰ লগত জড়িত তেখেতে যদি নিজৰ স্কিলখিনি ইউজ কৰিলে হয় ফৰ লাইক ৱেলফেয়াৰ অফ আছাম এজ ৱেল এজ ইণ্ডিয়া, তেতিয়া বেলেগ কথা আছিলে, বাট আণ্ডাৰ ৰেডিকেলাইজেশ্যন তেখেতে মানে ইছলামিক ষ্টেটক প্ৰমোট কৰি আছিলে অসমত, ঠিক আছে, যিটো ISIS বুলি কয়, খোৰাচান ইছলামিক ষ্টেটৰ এটা মানে ক'ব পাৰে এটা পাৰ্ট হয়, ঠিক আছে, এটা ৰিজনেল গ্ৰুপ হয়। চ' সিহঁতক প্ৰমোট কৰি আছিলে, সেইটো কাৰণে কি হ'ল, হি ৱাজ এৰেষ্টেড। চ' এইবিলাক বস্তুৰ পৰা মানুহ আঁতৰি থাকিব লাগে, ঠিক আছে, কাৰণ সেইবিলাক ভায়লেঞ্চৰ থ্ৰুদি একো লাভ নাই। ইনফেক্ট যোনখিনি নলেজ তেখেতে গোটাইছে, মাক দেউতাকৰ খৰচাত আহিছে পঢ়িবলৈ কাৰণে, সেইবিলাক বস্তু যদি ইউজ কৰি নিজৰ দেশক প্ৰাউড কৰে, সেইটো এটা বেছি সেইটো হ'ব লাগে। যেনেকৈ আমাৰ অনাৰেবল PM ছাৰেও কৈ থাকে, নেশ্যন ফাৰ্ষ্ট, সদায় নিজৰ ধৰ্ম, নিজৰ জাতি সেইবিলাকক পিছত ৰাখি নিজৰ দেশখনক ওপৰত ৰাখিব লাগে, সদায় মনত ৰাখিব এইটো বস্তু, ঠিক আছে। ফাৰ্ষ্ট ইউ আৰ এন ইণ্ডিয়ান, দেন ইউ হেভ এ ৰিলিজন। চ' প্ৰথমটো আপোনাৰ চিনাকি কি হয়, আপুনি বাহিৰত যদি যায় নিজকে হিন্দু মুছলিম কৰিতো আপুনি নিজকে একো পৰিচয় আপোনাক কোনে পাত্তা দিব, বাট যেতিয়া আপুনি নিজকে নিজৰ কাণ্ট্ৰি নেশ্যনেলিটিৰ কথা কয়, ইউ আৰ এন ইণ্ডিয়ান ফাৰ্ষ্ট, ডেট উইল গিভ ইউ ডেট ফিলিং, হয়নে, যে আপুনি তেতিয়া সন্মান পাব। নেক্সট সিহঁতে আপোনাৰ ৰিলিজনৰ কথা সুধিব, বাট প্ৰথম আপোনাক সেইটো, আপুনি যদি কোনোবা এখন দেশত যায়, আপুনি চাইছে ন কিছুমান ব্লগছ, তাত প্ৰথমতে কি সোধে, আপুনি হিন্দু নে মুছলিম সোধে নেকি, নুসুধে। কি সোধে প্ৰথমতে, আপুনি ক'ৰ পৰা আহিছে সেইটো সোধে, আপোনাৰ নেশ্যনেলিটি চেক কৰে সদায়, ৰাইট। চ' সেইকাৰণে নেশ্যনেলিটি আৰু নেশ্যন ফাৰ্ষ্ট সদায় মনত ৰাখিব। দেন চাণক্যই এটা কোট দি শেষ কৰিছে তেখেতে, যে ইণ্টাৰনেল থ্ৰেটছ আৰ মোৰ ডেঞ্জাৰাছ দেন দ্য থ্ৰেট আউটছাইড, হয়নে। ইণ্টাৰনেল থ্ৰেটছবিলাক কি হয়, আউটছাইড থ্ৰেটতকৈ বেছি ডেঞ্জাৰাছ। Therefore, it is important to empower local communities and make it a জন আন্দোলন to eliminate radicalization and extremism, ঠিক আছে। আপুনি যদি চাই, ইনফেক্ট ইণ্টাৰনেল থ্ৰেটৰ কাৰণেইতো আপোনাৰ এই মানখিনি যে আহিছিলে, আমাৰ বাৰ্মিজ ইনভেজন যে হৈছিলে ইয়াত, হয়নে, বৰ্ধন চন্দ্ৰ বৰফুকনৰ কাৰণে হৈছিলে। চ' চাণক্যৰ কথাটো সঁচা হয় যে ইণ্টাৰনেল থ্ৰেটছ আৰ মোৰ ডেঞ্জাৰাছ দেন দ্য থ্ৰেট আউটছাইড। মানখিনিতো ডাইৰেক্টলি এটেক কৰিব অহা নাছিলে ন, এজ এ কনকুৱাৰাৰ, যোনখিনি আহিছিলেও মোগলছবিলাক সিহঁতে হাৰিলে, 17বাৰ এটেক হৈছিলে মহম্মদনছখিনিৰ অসমত, হয়নে, দে হেড বিন ডিফিটেড। বাট চাওক, যেতিয়া বাৰ্মিজখিনি আহিলে আমি মানে কি হ'ল, দে কমপ্লিটলি ডেষ্ট্ৰয়ড আহোম কিংডম। দ্য ৰিজন ৱাজ বিকজ অফ দ্য ইণ্টাৰনেল কনফ্লিক্ট। চ' সেইকাৰণে ইট ৱাজ ৰাইটলি ছেড বাই চাণক্য দেট ইণ্টাৰনেল থ্ৰেটছ আৰ মোৰ ডেঞ্জাৰাছ দেন দ্য থ্ৰেট আউটছাইড। সেইকাৰণে ইণ্টাৰনেল থ্ৰেটবিলাককে এলিমিনেট কৰিব লাগে, ঠিক আছে। এক্সটাৰ্নেলখিনি তেতিয়া মানে সাহ নাপায় আৰু, সেইটো কথা। নেক্সট লাষ্ট কুৱেশ্যন হ'ব আমাৰ ডিছকাশ্যনৰ আজি, এইটো আছিলে হোৱাট আৰ দ্য ইণ্টাৰনেল চিকিউৰিটি চেলেঞ্জেছ বিং ফেচড বাই ইণ্ডিয়া, give out the role of central intelligence and investigative agencies tasked to counter such threats. So internal challenges কি কি আছে চাই লওঁ প্ৰথমতে। চ' আকৌ সেই কটিলিয়া ষ্টেটমেণ্টটো তেখেতে ষ্টাৰ্ট কৰিছে ধুনীয়াকৈ এনেকৈ, যে internal threats are more dangerous than the threats outside. This significantly indicates that internal security which takes efforts made by the national government to secure its citizens' resources from within the borders. চ' এতিয়া ইণ্টাৰনেল চিকিউৰিটি থ্ৰেট কি কি হ'ব পাৰে, প্ৰথমতে আমি চাওঁ, ৰিলেটেড হ'ব পাৰে উইদিন দ্য ষ্টেট, যেনেকৈ নৰ্থ ইষ্টাৰ্ণ ষ্টেটছৰ যোনটো মিজোৰামত হওক অসমত হওক, ৰাইট, সেইবিলাক। তাৰপিছত জম্মু এণ্ড কাশ্মীৰতো আছে তেনেকুৱা কিছুমান টেণ্ডেঞ্চি, এতিয়া যদিও কমি গৈছে, বাট ষ্টিল দেয়াৰ আৰ চাম ইনচাৰ্জেঞ্চি ইছ্যুজ উইদিন দ্য ষ্টেট, অ'কে। কমিউনেলিজম এণ্ড ছেপাৰেটিষ্ট টেণ্ডেঞ্চি আছে, যেনেকৈ খালিস্তান ইছ্যু দিব পাৰে এণ্ড অল, ঠিক আছে। তাৰপিছত যদি চাই লেফ্ট উইং এক্সট্ৰিমিজম, ৰাইট উইং এক্সট্ৰিমিজম এণ্ড অল, সেইবিলাক দিব পাৰে আপুনি। চাইবাৰ ক্ৰাইম দিব পাৰে, ডিপ ফেক যোনবিলাক হয় ভিডিঅ'জ এণ্ড অল, সেইবিলাক ইউজ কৰি আছে চাইবাৰ ক্ৰাইমত। ট্ৰান্সপৰ্টাৰ এক্টিভিটিজ, যেনেকৈ মানি লণ্ড্ৰিং এণ্ড অল, অৰ্গেনাইজ ক্ৰাইম, ঠিক আছে, এইবিলাক দেখিব পাৰে। তাৰপিছত থ্ৰেটছ প'জড বাই দিছ ইছ্যুজ, কি কি থ্ৰেট হয় এই ইছ্যুজবিলাকৰ কাৰণে, যেনেকৈ ল এণ্ড অৰ্ডাৰ ইছ্যুজ আহে, ঠিক আছে। তাৰপিছত ইনক্ৰিজ থ্ৰেট, মানে যোনবিলাক ভালনাৰেবল ছেকশ্যন হয় সিহঁতৰ কাৰণে থ্ৰেটছবিলাক বাঢ়ি যায়, যেনেকৈ আপুনি এক্সাম্পল দিব পাৰে ৰিচেণ্টলি আমাৰ ইমেজটো বহুত বেয়া হৈছিলে যেতিয়া এই উইমেন ফ্ৰম ঝাৰখণ্ড ৱাজ ৰেপড, এই উইমেন মানে ব্ৰাজিলিয়ান টুৰিষ্ট হয়, চ' শ্বি ৱাজ লাইক ইন ঝাৰখণ্ড উইথ হাৰ হাজবেণ্ড, টুৰত আহিছিলে সিহঁতে, চ' তাৰপিছত নেপাল গৈছিলে সিহঁতে, চ' ডেট উইমেন ৱাজ ৰেপড, ঠিক আছে। চ' বহুত দুখৰ কথা যে আমাৰ দেশত এনেকুৱা বস্তু এতিয়াও হৈ আছে, সমাজখন এতিয়াও মানে অশিক্ষিতৰ নিচিনা কাম কিছুমান কৰে, ৰাইট।
these are internal issue part হয় কিন্তু মনত ৰাখিব সো কাৰণ কি এইবিলাক হলে কি হ'ব আপোনাৰ পিছত ফিউচাৰত কোনো মানুহ বাহিৰৰ পৰা নাহিব টুৰিষ্ট আৰু যোনবিলাক যায় ইয়াৰ পৰা ঘূৰি পেলাই বেয়া ফিডবেক এটা লৈ যাব ইণ্ডিয়াৰ বিষয়ে হয়নে সো তাততো এইটো নকয় ন এজন দুজন মানুহৰ কাৰণে গোটেই আমাৰ যিমান মানে লাইক আপুনি ক'ব পাৰে 103 কোটি 102 কোটি যিমান মানুহ আছে সকলোৰে নাম বেয়া হয় এনিৱেজ ইট হেম্পাৰ্ছ দ্য নেশ্যন বিল্ডিং যেনেকৈ আপোনাৰ ডেটা থেফ হয় থ্ৰু চাইবাৰ ক্ৰাইমছ তাৰপিছত অলছ' মই যেনেকৈ ক'লোঁ আপোনালোকক ইট চেঞ্চ এ নিগেটিভ পিকচাৰেশ্যন অফ দ্য কাণ্ট্ৰি ইন দ্য ইণ্টাৰনেশ্যনেল প্লেটফৰ্মছ তাৰপিছত তেখেতে কি লিখিছে চাওক ৰোল অফ দ্য চেণ্ট্ৰেল এজেঞ্চিজ এণ্ড ইনভেষ্টিগেটিং এজেঞ্চিজ ইন কাউণ্টাৰিং দিছ থ্ৰেটছ কি হ'ব পাৰে ইকনমিক ফ্ৰণ্ট এটা চাই যাওঁ ইকনমিক ফ্ৰণ্টৰ পইণ্ট অফ ভিউৰ পৰা যদি চাই এনফৰ্চমেণ্ট ডাইৰেক্টৰেটৰ যোনটো ৰোল হয় এইটো কথা লিখিছে বৰ্ডাৰ ছিকিউৰিটি পইণ্ট অফ ভিউৰ পৰা যদি চাই ইউ কেন ৰাইট এবাউট আছাম ৰাইফলছ ঠিক আছে বৰ্ডাৰ ছিকিউৰিটি ফৰ্চেছ BSFৰ কথা লিখিছে বিশেষকৈ BSF ক'ত আছে ITBP ক'ত আছে এইবিলাক জানি ল'ব ঠিক আছে BSF আপোনালোকৰ বাংলাদেশ আৰু ক'ত আছে পাকিস্তানৰ বৰ্ডাৰত আছে ITBP আছে ভূটান বৰ্ডাৰ ঠিক আছে চ' এইবিলাক কিছুমান চেণ্ট্ৰেল যোনবিলাক ইনভেষ্টিগেশ্যন মানে যোনবিলাক চেণ্ট্ৰেল ফৰ্চেছ আছে দ'জ আৰ ৰিলেটেড টু বৰ্ডাৰ ছিকিউৰিটি এইবিলাকো চাই ল'ব তাৰপিছত উই হেভ দ্য কোষ্ট গাৰ্ডছ যোনবিলাক ইণ্ডিয়ান কোষ্টবিলাক প্ৰটেক্ট কৰে দেন উই কেন ৰাইট এবাউট দ্য চাইবাৰ ছিকিউৰিটি ফ্ৰণ্ট দেট ইজ চাইবাৰ ছিকিউৰিটি ফ্ৰণ্টত যদি চাওঁ নেশ্যনেল ক্ৰিটিকেল ইনফৰমেশ্যন প্ৰটেকশ্যন চেণ্টাৰ এটা আছে টু ক্ৰিটিক দ্য এটেক্স অন ক্ৰিটিকেল ইনফ্ৰাষ্ট্ৰাকচাৰ যেনেকৈ আপোনাৰ ডিজিলকাৰ আধাৰ কাৰ্ড কোভেক্সিন ডেটা এণ্ড অল সেইবিলাক যাতে মানে লিক হৈ নাযায় ডেটাবিলাক মিছ ইউজ নহয় সেইটো কাৰণে তাৰপিছত ৰেলৱে ইনফ্ৰাষ্ট্ৰাকচাৰ এয়াৰপৰ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ আপুনি লিখিব পাৰে ৰেলৱে ইনফ্ৰাষ্ট্ৰাকচাৰ যেনেকৈ আপোনালোকৰ ৰেলৱে পুলিচ ফ'ৰ্চ থাকে RPF থাকে তাৰপিছত এয়াৰপৰ্ট আৰু আপোনালোকৰ যোনবিলাক পেট্ৰলিয়াম ৰিফাইনাৰীজ আছে তাত আপোনালোকৰ CISF আছে এয়াৰপৰ্টতো ৰিচেণ্টলি আপোনালোকে জানে দিল্লী এয়াৰপৰ্ট এতিয়া পাৰ্লিমেণ্টতো CISF লৈ লৈছে আপোনালোকে জানে চাগে CRPF লৈ লৈছে ৰাইট পাৰ্লিমেণ্টৰ এই টপিকটো অলপ পঢ়ি ল'ব আজি নিউজত আছিলে CRPFৰ এতিয়া CRPFে পাৰ্লিমেণ্টৰ যোনটো ছিকিউৰিটি হয় আগতে দিল্লী পুলিচৰ হাতত আছিলে এতিয়া CRPFে লৈ ল'লে চ' এইবিলাকো ক্ৰিটিকেল ইনফ্ৰাষ্ট্ৰাকচাৰৰ ভিতৰতে পৰে তাৰপিছত কাউণ্টাৰিং টেৰৰিজম তাৰ কাৰণে ৰ এণ্ড IB আছে ৰয়ে কি কৰে দেশৰ বাহিৰত কৰে IBয়ে দেশৰ ভিতৰত কৰে অপাৰেশ্যনছবিলাক চ' লেফ্ট উইং এক্সট্ৰিমিজমৰ কথা যদি চাওঁ চ' CRPFৰ এটা পাৰ্টিকুলাৰ ৰেজিমেণ্ট আছে ডেট ইজ ন'ন এজ দ্য এটা কমাণ্ডো বেটেলিয়ন হয় চ' CRPFৰ কমাণ্ডো বেটেলিয়নৰ নাম কি হয় কোব্ৰা ৰেজিমেণ্ট বুলি কয় চ' কোব্ৰা বেটেলিয়ন সিহঁতৰ কথা তাৰপিছত লিখিব পাৰে নেক্সট যে কনক্লুজন দিছে অলদো এলিগেশ্যনছ অফ হিউমেন ৰাইটছ ভায়লেশ্যন থাকে আমাৰ ফ'ৰ্চেছৰ লগত জড়িত যেনে আছাম ৰাইফলছৰ এগেইনষ্টত যোনবিলাক এজিটেশ্যন হৈ গৈছে বাট ষ্টিল এনেকৈ ক'ব পাৰি ডেট দে আৰ ৱৰ্কিং ডে এণ্ড নাইট টু কাউণ্টাৰ ইণ্টাৰনেল ছিকিউৰিটি চেলেঞ্জেছ এণ্ড এচিভ গুড গভাৰ্নেন্স ইনফেক্ট এইটো পইণ্ট অফ ভিউৰ পৰা যদি আপুনি চাই সেয়া কথা ক'ব পাৰে যে আমাৰ PM মোদী ডিফেন্স মিনিষ্টাৰ হওক হোম মিনিষ্টাৰেও তেনেকুৱা ভিজিট কৰি সিহঁতক ফ'ৰ্চেছখিনিক যেতিয়া সিহঁতে ধৰক দিৱালী বা তেনেকুৱা ছুটীত যাব নোৱাৰে সিহঁতে ঘৰলৈ হয়নে কাৰণ দেশৰ পষ্টটো এৰি কেনেকৈ যাব চ' সেইটো সময়ত সিহঁতক চিয়াৰ আপ কৰিবলৈ কাৰণে আমাৰ দেশৰ ডিফেন্স মিনিষ্টাৰ হওক হোম মিনিষ্টাৰ হওক প্ৰাইম মিনিষ্টাৰ সকলো যায় তাত হয়নে চ' ডেট উইল অলছ' ক্ৰিয়েট এ কাইণ্ড অফ গুড ৱাৰ্ম ফিলিং সিহঁতৰ আহে অলপ আৰু এটা মোৰ হিউমেনিটেৰিয়ান ছাইড এটা আমি দেখা পাওঁ তাত সেইবিলাক ইভেণ্টছত অ'কে চ' ডেট উইল অলছ' এনচিয়'ৰ যে এইবিলাক ইভেণ্টছ যাতে ইন ফিউচাৰ নহয় যদি হৈছে হিউমেন ৰাইট ভায়লেশ্যন বহুতখিনি চ' যাতে এইবিলাক বা আপছপাৰ কাৰণে বহুতখিনি আৰ্ম ফ'ৰ্চ স্পেচিয়েল পাৱাৰ এক্টৰ যদি পইণ্ট অফ ভিউ পৰা চাই বহুতে কয় যে আপছপা 1958ৰ কাৰণে বহুত তাৰ মিছ ইউজ হৈছে জম্মু এণ্ড কাশ্মীৰ আৰু নৰ্থ ইষ্টাৰ্ণ ষ্টেটছবিলাকত যাতে এইবিলাক ইন ফিউচাৰ নহয় সেইকাৰণে আমাৰ প্ৰেজেণ্ট গভৰ্ণমেণ্টে বহুত বেছি ফ'কাছ দি আছে অন হিউমেনাইজিং দ্য ছিকিউৰিটি ফ'ৰ্চেছ আৰু এইবিলাক কৰে থ্ৰু দ্য ছফ্ট পাৱাৰ ডিপ্ল'মেচি এণ্ড ছফ্ট যোনবিলাক কণ্টেক্ট কৰে ঠিক আছে টাইম টু টাইম ভিজিট কৰে তেনেকৈ কিবাকিবি ৰিক্ৰিয়েশ্যনেল এক্টিভিটিজ কৰে সিহঁতৰ ভিতৰত যাতে সিহঁতে দে চি দ্য মোৰ হিউমেন ছাইড অফ দ্য লাইক দ্য জেনেৰেল পপুলেশ্যন অ'কে চ' ইমানখিনি নকৰোঁ আৰু বেছি দীঘলীয়া নকৰোঁ আৰু চ' গোটেইখিনি মই ডিছকাছ কৰিলোঁ আজি 1 তাৰিখলৈকে আকৌ মই মাজতে কেইদিনমান গেপ ল'ম আকৌ তেনেকৈ 5-6 দিনৰ বা এসপ্তাহৰ আকৌ বা 4-5 দিনৰ একেলগত ভিডিঅ' বনাই আপোনালোকক মানে চেক কৰি বহিখিনি মই থৈ দিওঁ তাৰপিছত তাৰ ওপৰত ভিডিঅ' বনাই আপোনালোকক একেলগত ৰিলিজ কৰি দিওঁ সেইটো কাৰণে কাৰণ মোৰ ডেইলি মানে বনাই থাকিব অকণ টাইম কম হয় চ' নিজৰো পঢ়া আছে আৰু প্লাছ এজ ইউ ন' মই কোচিঙতো কৰাইছোঁ চ' অকণ টাইম কনষ্ট্ৰেইণ্ট হয় চ' মই 4-5 দিনৰ আপোনালোকৰ কাৰণে একেলগত তেনেকৈ বহি চেক কৰি ডিছকাছ কৰি এণ্ড দিম চ' কাইণ্ডলি পেচেণ্টলি ভিডিঅ'ছবিলাক চাব লাষ্টৰলৈকে আৰু বহুতে সুধি থাকে মডেল আনচাৰ এনুৱেল কেনেকুৱা হয় কি লিখিম এই ভিডিঅ'ছবিলাক ৰেগুলাৰলি চাব বাকী মানে আপোনালোকে ইণ্ডিভিজুৱেলি হোৱাটছএপত আনচাৰ দি থাকিবলৈ মোৰ টাইম নহয় চ' সেইকাৰণে অকণ বেয়া নাপাব কাৰণ মই কণ্টেণ্ট বনাব লাগে ভিডিঅ'ছ বনাব লাগে মই আনচাৰো চেক কৰিব লাগে মই কোচিঙৰো কণ্টেণ্ট বনাব লাগে কোচিঙৰো বহি চেক কৰিব লাগে কোচিঙৰ কুৱেশ্যন পেপাৰ বনাব লাগে চ' নিজৰ পঢ়া আছে তাৰ বাহিৰে চ' আই এম ভেৰি বিজি দিছ ডেইজ এইকেইদিন অলপ বেছি বিজি হৈ গৈছোঁ যেতিয়াৰ পৰা জইন কৰিছোঁ
কোচিঙত সেইকাৰণে ঠিক আছে চ' হোপফুলি আপোনালোকে বুজি পাব চ' যদি মই ৰিপ্লাই দিব নোৱাৰো টাইমত বা পিছত দিওঁ চ' অলপমান ধৈৰ্য ধৰিব ঠিক আছে এণ্ড আনচাৰ ভিডিঅ'ছখিনি কিন্তু কমপ্লিটলি লাষ্টলৈকে চাব বহুতে ধৰক ভিডিঅ'ছবিলাক নাচাই এনেই মোক সুধি থাকে মই সেইকাৰণে ৰিপ্লাই নিদিওঁ চ' সেইটো ক্ষেত্ৰত বেয়া পাই লাভ নাই ঠিক আছে সেইকাৰণে মই যেতিয়া ডিছকাশ্যন কৰোঁ ভিডিঅ'ছবিলাকৰ কাৰণে ভিডিঅ' বনাইছোঁ নহ'লেতো আনা দৰকাৰেই নাছিলে হয়নে থেংক ইউ দেন আকৌ লগ পাম এণ্ড যদি ইনিচিয়েটিভটো জইন কৰে আপোনালোকে দেন ইউ কেন হোৱাটছএপ মি ইন মাই নম্বৰ 93950 just a minute 93950 30635 মোক ইয়াত হোৱাটছএপ কৰিব বাকী আপোনালোকক বুজাই দিম ঠিক আছে দেন গুড নাইট